Hello. এটা ঠিক হৈ গ'ল। ৱেলকাম টু লেজি অসমীয়া ষ্ট্ৰীম। মই লেজি অসমীয়া আৰু আজি এই ষ্ট্ৰীমটোত আমি ফুড ৰিভিউ কৰিম। এনিৱেজ ছানডে কেনেকুৱা গ'ল আপোনালোকৰ? মোৰ ছানডে ঠিকে আছিলে। কিবা কিবি কৰিলোঁ, কৰি মেলি ভিডিঅ' শ্বুট কৰিলোঁ। এতিয়া তোমাৰ ষ্ট্ৰীমত বহিছোঁ। এনিৱেজ এইকেইদিন মানে এই 3-4 দিনত মানে মই কিছুমান বস্তু এক্সপেৰিমেণ্ট কৰি আছিলোঁ। মোৰ ষ্ট্ৰীমত হৈ গ'ল, মোৰ ভিডিঅ'জত হৈ গ'ল। কিছুমান এক্সপেৰিমেণ্ট ভাল লাগিলে, কিছুমান এক্সপেৰিমেণ্ট মোৰ বিফলে গ'ল। চ' মই ভাবি আছোঁ আৰু যে একো নাই বাৰু, যোনবোৰ এক্সপেৰিমেণ্ট বেয়া হৈছে বা কিবা হৈছে সেইবোৰ চেঞ্জ কৰিম আৰু চেঞ্জ কৰি কিনে নতুনকৈ আকৌ কিছুমান বস্তু কৰিম। ঠিক আছে, চলো আজি ভিডিঅ'টোত মানে মই ভাবি আছিলোঁ যে ফুড ৰিভিউ কৰিম। ফুড ৰিভিউ মানে ৰিভিউ নহয়, ফুড ক্ৰিটিক এজনে যেতিয়া খানা কোনোবাই বনাই থাকিলে সেইটো বস্তু কেনেকৈ মানে মই ক'ব পাৰোঁ যে কি হৈছে, কি হোৱা নাই, কি ভুল হৈছে। চ' সেনেকুৱা ট্ৰাই কৰিম বুলি ভাবিছোঁ। চ' বিৰিয়ানীৰ পৰা ষ্টাৰ্ট কৰোঁ। যিহেতু বিৰিয়ানীৰ ভিডিঅ' বনাই আছোঁ। চ' মানে বেচিকেলি চাম যে এক ছেকেণ্ড ৰখক। যিখিনি মানে মানুহ আছে তোমাৰ বাহিৰৰ মানুহ, যেনেকৈ ইণ্ডিয়ান ফুডটো বাহিৰৰ মানুহ যেতিয়া কুক কৰে কেনেকৈ কৰে সেইটো চাওঁ। ঠিক আছে, চলো বিৰিয়ানী চাওঁ। দিয়ক, মই গুগল ক্ৰমটো লগাই দিওঁ। নাই হোৱা বেজি। আহি গ'ল। চ' সেইটো মই মাৰি থোৱা আছিলে, চাওঁ। বেষ্ট বিৰিয়ানী, বেষ্ট বিৰিয়ানী বুলি মাজতে এইটো আহিছে, এইটো চেক কৰোঁ। ये हैं मुंबई के अक्षय ऑनलाइन बिक्री शुरू करना चाहते हैं और इन्हें बस एक डोमेन नाम की जरूरत है, akshayshop.in। बिल्कुल परफेक्ट, लेकिन ये क्या? এডভাৰটাইজ দি আছে বে, কি ফালতু। Hyderabadi biryani. Let's get stuck in. So the first thing we're going to need is a lot of crispy onions. For that, we're going to need a lot of really thinly sliced onions. Now you can do it with a knife, the traditional way, or you can do it with a mandolin. It's more consistent. Just be careful because these things take fingers off. এটা কাম কৰোঁ, এক ছেকেণ্ড, মই এইটো বস্তু অলপমান চেঞ্জেছ এটা কৰোঁ। হাই, হাউ আৰ ইউ? আই এম ফাইন। তুমি কোৱা, কেনেকুৱা চলিছে তোমাৰ জিনা? কি কৰিছা? বহুত দিনৰ মূৰত আহিলা। মই এই অলপমান কিবা এটা কৰি আছোঁ ৰ'বা, এইখিনি কৰি লওক কেনেকুৱা লাগে। তাৰপিছত মানে আজি ফুড ৰিভিউ কৰিম। এই সুশান্ত, কি খবৰ? হাউ ৱাজ ইয়ৰ ছানডে? তুমিতো জিম চিম নোযোৱা হৈ গৈছা। এডিট কৰিব পৰা নাই ৰে, কেনেকৈ হ'ব এনেকৈ হ'লে? মোৰ ভালে, আজি কমলৰ তাত গৈছিলোঁ। নাইচ, বঢ়িয়া। এইটো বস্তু কেনেকৈ মই কৰিম তাকে মই ভাবি পোৱা নাই এতিয়া। দিনটো তেনেকেই গ'ল আৰু। তুমি কমলৰ তাতে আহিছিলা? মই কিবা এটা বস্তু কৰি আছোঁ, এইটো কৰিব পৰা নাই, বৰ দিগদাৰ হৈ যায় কেতিয়াবা।
বাকী দিনত কালি কি প্লেন কালিতো মানডে কাইলৈ বাৰু সেই খোলা থাকিব তোমাৰ দোকান চোকান খোলা থাকিব বাৰু কাইলৈ কিন্তু পৰহিৰ পৰা বিহু অফিচ বন্ধ চবৰে ঘৰৰ পৰাই কাম কৰিব লাগিব কি প্লেন তোমালোকৰ মই এইখিনি এইটো বস্তু ইয়াতে দিলে ভাল নেদেখি এইটো ইয়াতে দিলে এইটো বস্তু নিমিলে চ' মানে মই এইটো বস্তু মিলাই আছিলোঁ এই তলৰ যে এইটো আছে এইটো বস্তু মিলাই আছিলোঁ এতিয়া মিলাব পৰা নাই মই এইকেইদিন মানে তোমাৰ এটা এক্সপেৰিমেণ্ট কৰি চালোঁ তোমাৰ লেংগুৱেজত কিবা কিবি চব বস্তুত কৰি চালোঁ কিন্তু মানে পিছত গম পালোঁ যে আমাৰ ইয়াতে অলপমান কিছুমান বস্তুত প্ৰব্লেম আহি যায় লেংগুৱেজ বেৰিয়াৰ এটা আহি যায় ফাৰ্ষ্ট অফ অল চ' সেইকাৰণে অলপমান দিগদাৰ হৈ যায় চব বস্তুত এইটো এনেকৈ আহি যাব আৰু ইয়াতে যিখিনি লিখা আহিব চেট অভাৰলেটো মই ক'ত দিওঁ চেট অভাৰলেটো মই ইয়াতে দি দিওঁ ঠিক আছে তেতিয়া ইয়াৰে ওপৰত আহি যাব বঢ়িয়া লাগিব হা হৈ গ'ল ৰ'বা হৈ গ'ল 2 মিনিট দিয়া চ' বেচিকেলি আজি আমি এটা ভিডিঅ'ৰ কৰিম এটা ভিডিঅ' নহয় চাম ভিডিঅ' বনোৱা প্ৰচেছ কিছুমান চাম আৰু সেই প্ৰচেছবোৰৰ ওপৰত ডিছকাছ কৰিম কথা পাতিম আজি 5জন মানুহ আহিছে কি খবৰ তোমালোকৰ সকলোৰে কোন কোন আহিছে এবাৰ তোমালোকে এটেণ্ডেঞ্চটো দি দিবা এক ছেকেণ্ড ৰ'বা মই আইচক্ৰীম লৈ আহোঁ বেয়া ভোক লাগিছে তেতিয়ালৈকে তোমালোকে গোটেইকেইটা এটেণ্ডেঞ্চ দি দিয়াচোন 5জন মানুহ আছা 5জন মানুহে এটেণ্ডেঞ্চটো দি দিয়া কোন কোন আছে মই আহি আছোঁ আইচক্ৰীম লৈ এতিয়া মানুহ গুচিয়ে গ'ল মানে বেচিকেলি মই কি কৈ আছিলোঁ মই সেইদিনাখনৰ আইচক্ৰীম এতিয়ালৈকে শেষে কৰিব পৰা নাই আজি শেষ হ'ব ইমান আইচক্ৰীম বনাইছিলোঁ কোন কোন আছিলে নকলা যে মই সুধিলোঁ তোমালোকে নোকোৱাকৈ গুচি গ'লা বে ইমান মানে কি ক'ম আৰু মানুহবোৰক দুখে লাগি যায় সুশান্ত কি খবৰ আছানে তুমি চ' এতিয়া আমি এটা কাম কৰোঁ আইচক্ৰীম খাই ভিডিঅ'জ চাওঁ বিৰিয়ানী বনোৱা ফৰেনাৰ্ছবোৰে বিৰিয়ানী যেতিয়া বনায় সিহঁতে কেনেকৈ বনায় সেইটো চাওঁ ঠিক আছে আমিতো অসমীয়া বা ইণ্ডিয়ানবোৰে বেলেগকৈ বনাওঁ বাট ফৰেনাৰ্ছবোৰে বস্তুখিনি অলপ বেলেগকৈ বনায় চ' ওলাইছোঁ এইখন এইটো বোলে বেষ্ট বিৰিয়ানী ৰেচিপি মাৰোঁতে ইয়াৰ ভিডিঅ'টো ফাৰ্ষ্টতে আহিছে ঠিক আছে ষ্টেপ বাই ষ্টেপ গাইড 7.5 মিলিয়ন ভিউজ ভাই চাহাব চাওঁ দিয়া পিঁয়াজ কাটিছে All right, time to fry the onions. Medium sort of low heat. You don't want this too hot because you want time for the caramelization Okay. to develop. And you want to use a lot of oil. Vegetable oil, and you're kind of shallow frying them. Oh. That's about 2 centimeters deep there. সেই কৰিব ন Come up to temperature, and then we'll get these onions in there. So once your oil's at sort of a medium-low temperature, you don't want it kind of raging hot. You probably want to do 2 or 3 batches, otherwise you overcrowd the pan. Now just keep them moving. Don't walk away from this, or you'll have brown onions. You know. বঢ়িয়া ভাজিছে এইটো পিঁয়াজটো কৰিছে তোমাৰ
গোল্ডেন ব্ৰাউন বাৰিষ্টা বনাই আছে পুৰা লাইট হিট বনাব কি কয় মানে মিডিয়াম হিটত বনাব লাগে যোনটো তোমাৰ ইণ্ডাকশ্যনত নোৱাৰি সো যদি বাই চান্স আমাৰ যদি গ্যাস বন্ধ হৈ যায় আমি ইণ্ডাকশ্যনত এইবোৰ কেনেকৈ বনাম বে Don't want that. The great thing about this dish is that it's really easy to cook for a lot of people and pretty affordable too. You know, you can use chicken drumsticks, which are really affordable. You can just leave the meat out altogether if you really wanted to. Other than that, you've got rice, onions, a whole bunch of spices, and some yogurt. So it's not that expensive. মুৰাদাবাদী বিৰিয়ানী নেকি নহয় নহয় হায়দৰাবাদী বিৰিয়ানী হয়তো কিন্তু তোমাৰ হে দি আছে বাৰিষ্টা বনাই আছে এতিয়া To cook for a lot of people. So at this point, you can see the মইদুল কি খবৰ বহুত দিনৰ মূৰত আহিলা কাইলৈতো নাহিলা কাইলৈ কোনো নাহিলে বে কেনেকুৱা মানুহ হা মোৰ ভিউৱাৰকেইটা কাইলৈ এটা ভিউৱাৰ নাহিল অকল চিন্তু আহিছিলে কাষৰ চিন্তুই ক'লে যে বাকীচোন কোনো অহা নাই ময়ো যাওঁ দিয়া দাদা গুচি গ'ল বে নে হিন্দাৰবাৰ্গ বিৰিয়ানী বে water's evaporated. There's lost a lot of volume from the onions, and this is where you need to pay really close attention because things start to happen pretty quickly here. All right, so we've got a lined tray, some paper. পিঁয়াজ ভাজি থাকাতে মোৰ এটা বস্তু মনত আহিলে ৰে মই যেতিয়া ৰেডিছ এণ্ড ব্লুত আছিলোঁ ফাৰ্ষ্ট ডে আৰু হা মোৰ সেইদিনাখন মোক পিঁয়াজ ভাজিব দিছে বাৰিষ্টা বনাব দিছে 2 কেজি পিঁয়াজৰ বাৰিষ্টা সিমান পিঁয়াজ আৰু তাৰপিছত মই কি কৰিলোঁ ফাৰ্ষ্ট ন এতিয়া বাৰিষ্টা চাৰিষ্টা ইমান ভালকৈ বনাব নাজানো ভাজি আছোঁ বাৰিষ্টাত কি হয় তোমাৰ লাৰি থাকিব লাগে তাৰপিছত যেতিয়া গল্ডেন কালাৰটো আহে সেই গল্ডেন কালাৰৰ পৰা বাৰ্ণ হ'বৰ কাৰণে বেছি টাইম নালাগে পুৰুতকৈ বাৰ্ণ হৈ যায় চ' মই গল্ডেন ব্ৰাউন হোৱালৈকে হৈ কিনে চেফক মাতিব গ'লোঁ যে চেফ মোৰ হৈ গ'ল আহি পোৱালৈকে গোটেইখিনি বাৰ্ণ হৈ থাকিলে কেনেকুৱা গালি দিছে বে Towel, which we turn our onions out onto, and take them out just আজি before দেখাত you কি think ফকতীয়া they're দেখি good আছোঁ enough দেই because they'll keep cooking. All right. যোৱাকালি মই অলপ বিজি আছিলোঁ যোৱাকালি চব বিজি আছিল ভাই তুমি বুলি নহয় চব বিজি আছিল কোনো নাহিল বে আজি বা কোন আছে এতিয়া এবাৰ চাবও নোৱাৰি নহয় কোন আছে কমেণ্ট কৰিলে মইতো আছা বাৰু গম পাইছোঁ তুমি আৰু ময়ে আছোঁ নেকি 3জন মানুহ আছে কিন্তু বাৰিষ্টাটো হৈ গ'ল বে Time to rinse and কি repeat. চালিয়া লাগিছে বাৰিষ্টাটো মিঠা লাগে বে So we'll let those cool and we'll get our chicken marinating. এডভাৰটাইজ দি দিলে বে পাঁচজন মানুহ হাই কি খবৰ সকলোৰে Okay, to marinate the chicken. যে বিৰিয়ানী বনোৱা ভিডিঅ' চাই আছোঁ চাই কিনে তাকো ব্ৰিটিছ মানে বাহিৰৰ মানুহবোৰে বিৰিয়ানী বনাই আছে ইংলিছ পিপলে তাকে চাই আছোঁ তুমি হোটেল মেনেজমেণ্ট পঢ়া নেকি নহয় একচুৱেলি মই হোটেল মেনেজমেণ্ট পঢ়া নাই মই তোমাৰ কালিনাৰী আৰ্টছ কৰিছোঁ হোটেল মেনেজমেণ্টৰ যোনটো তোমাৰ তাতে চব শিকায় ঠিক আছে মোৰ তাতে অকল প্ৰডাকশ্যন লাইনৰ মই অকল প্ৰডাকশ্যনখিনি শিকিছোঁ বাকী এতিয়া যি কৰি আছোঁ চব নিজে শিকি কিনে তাতে বেচিক্সখিনি শিকিছিলোঁ এতিয়া চব নিজে শিকি কিনে কৰি আছোঁ We're going to marinate it in the dish that we're going to cook the biryani in because I like to save dishes. We have 1 kilo of chicken thighs skin off. Now you can use chicken. Boriya. Drumsticks work really well. You can buy a whole chicken and break it down. Works really well as well. But I do think it's probably worthwhile getting something on the bone. It's a bit more fiddly when you're eating it, but I think it's worthwhile. To start, yogurt. দৈ এই বাহিৰৰ মানুহবোৰে দৈ কিয় নিদিয়ে বে য়োগাৰ্ট দিয়ে যে হা এইটো বস্তু বহুত ফকতীয়া বে আমিতো য়োগাৰ্ট নিদিওঁ আমি দৈহে দিওঁ অ'কে বোলে সুশান্ত কি খবৰ মোক এইটো কথা শুন বাহিৰৰ মানুহবোৰে দৈ জেগাত য়োগাৰ্টৰ জেগা কি কয় দৈ জেগাত য়োগাৰ্ট কিয় দিয়ে দিছ ইজ ভেৰি বেড সুশান্ত তুমি আহিম বুলি কৈছিলা ন এই আইচক্ৰীমৰ লাষ্ট এইখিনি আজি শেষ কৰি দিলোঁ বে তুমি নোপোৱা আইচক্ৰীম আৰু Then chili powder. This is
Kashmiri chili powder. If you can't get Kashmiri, normal stuff will do. Turmeric. Garam masala. You can make your own or just use a shop bought like this. Ginger paste. অ' দাদা মই লাজানিয়া বনাব নোৱাৰোৱে ভাল নহয় কিয় বে বেছি টান নহয় তো ইজিয়ে হয় মই বনাম ৰবা এদিন লাজানিয়াৰ ভিডিঅ' এটা দিব লাগিব এইটো চাও বঢ়িয়া Juice of a lemon. অ' নেমু টেঙা দিছে বুজিছা যদি সি আগতে দৈ দিলে হয় নেমু টেঙা নিদিলেও হ'ল হয় বিকজ দৈত অলৰেডি তোমাৰ টেঙা ফ্লেভাৰটো থাকে কিন্তু নেমু টেঙা তোমাৰ ইয়গাৰ্টত নাথাকে নাজানে বে আমাৰ বাহিৰৰ মানুহ নাজানে বে অসমীয়া ইণ্ডিয়ান খানা বনাবৰ কাৰণে Just simply slice, leave the seeds in. Cinnamon stick. Some green cardamom pods. We're going to go, say, 6. We're going to go 8. And we're just going to lightly crush them. গৰম মছলা দিছে গোটা গৰম মছলা Cumin seeds. 4 cloves. Salt. And this is where we start layering in herbs. So I've got some mint, just roughly chopped. সুশান্ত ক'ত আছে সুশান্ত ঘৰতে আছে And of course, coriander. ও শিট বে মোলৈ পানী নাই বে বাদ And দিয়া last but definitely not least, about a third or just more than a third of our onions. এইখন মাই টেবুলত পাৰব দিছিলে বে মই থৈ দিছো Give that a কিউট good mix পাত around. মানুহ বে ঐ হাতেদি হানা নাই যে All the chicken is completely covered. মানুহবোৰে হাতেদি নাহানে বে বৰ দিগদাৰ হাতেদি হানিব লাগে ন তেতিয়া বেছি ভাল লাগে Then we're going to পুৰা marinate. হাতখন ইউজ কৰি কিনে মেৰিনেট কৰিব লাগে ছাল লাগি যায় বে আমি Marinate it. যোনবোৰ ইণ্ডিয়ান মানুহ আছে Just at room সিহঁতে কিন্তু হাতেদি হানিবে এইবোৰ but I এনেকৈ আমি হেৰি for নাহানো 4 hours. বিৰিয়ানী বনোৱাতে আমি এনেকৈ স্পেচুলা দি নাহানো বে পুৰা হাতেদি হানি দিওঁ Really work the chicken around because you want some of all those spices. নহয় সি চেট ক'ৰ পৰা কৰি আছে সি ঘৰৰ পৰা কৰি আছে চেট Clean down your sides so that marinade's all in there. এনেকৈ কেনেকৈ মিক্স হ'ব Chuck বে the lid on and we'll pop it in the তুমি চামুচেদি গোটেই ভালকৈ মেৰিনেশ্যন কৰিব নোৱাৰাতো It's been in the fridge. তুমি যেতিয়ালৈকে পূৰা চিকেনটো এনেকৈ লৈ কিনে পূৰা চিকেনটো এনেকৈ নাহানা হা এনেকৈ পূৰা মিক্স নকৰা চিকেনটোত তাতে মছলাখিনি তুমি কেনেকৈ এনেকৈ ইমান মানে মেৰিনেশ্যনটো ভালকৈ কৰিব পাৰিবা কোৱা এই দোকানবোৰত যে ভালকৈ মেৰিনেশ্যন নহয় যে এইবোৰৰ কাৰণে চাগে চামুচেদি এনেকৈ মিক্স কৰি দিয়া ইফালে মাংসত তোমাৰ কাষলতিৰ তলত তোমাৰ হেৰি লাগি থাকে মছলা বেছি লাগি থাকে ইফালে তোমাৰ ভৰিৰ মাজত তোমাৰ মছলা কম হৈ যায় চ' ইফালে তোমাৰ ছিজনিংটো কম হৈ থাকে ইফালে তোমাৰ বেছি হৈ যায় চ' সেইটো বস্তু হয় এইবোৰ মানুহৰ কাৰণে নহয় চেটটোত ইউটিউবত নাই দেখোন আছিলে সুশান্ত আহিছিলে এবাৰ আহিছিলে কে বুলি লিখি দিছিলে তোমাৰ এই দাদা মই লাজানিয়া বনাব নোৱাৰোঁ সেই ভাল নহয় তাৰে আৰু তুমি যোনটো দিছা তুমি হোটেল মেনেজমেণ্ট পঢ়িছা নেকি সেই দুটা চেটৰ মাজত যোনটো এটা চেট এটা আহিছিলে এইটো সুশান্তৰ চেট আছিলে For 3 hours, it's time to start getting our rice. Now, you want an aged basmati rice. Very important. Should be like a nice color like this. বাচন্তি চাউল ইউজ কৰিছে বঢ়িয়া বঢ়িয়া Nice long grain, and that's how we get those really nice singular grains at the end dish. First up, we need to wash it into a large bowl and over to the sink. So cold water. হাতেদি দিছে বে বঢ়িয়া বে আমাৰ নিচিনা হাতেদি দিছে নহ'লে কিছুমানে তোমাৰ এনে ষ্ট্ৰেইনাৰত ধুই দিয়ে বে এই পূৰা হাতেদি এনেকৈ লাৰি ধুই দিছে অঁ 2বাৰ ধুইছে 3বাৰ ধুইছে ভাই ময়ে 2বাৰ ধুব চাউল 3বাৰ নাই এবাৰ ভিজাই থৈছে অঁ তথাপিতো 3বাৰেই হ'ব ন ময়ে 2বাৰ চাউল ধুই 3বাৰ চাউল দিছে বে Your competitive shipping rate, lightning fast. এডভাৰটাইজ বহুত আহে বে স্কিপ মাৰি দিব লগা যায় Once our biryani is layered, we're actually going to pour over some saffron milk. So I've got some warm milk here, and we're pretty simply... গাখীৰত চেফ্ৰন দিছে অঁ বঢ়িয়া এইটো এনেকৈ বনাই If you can't get খালি চেফ্ৰনটো আমি যদি গুড়া কৰি দিওঁ ন তেতিয়া বেছি কালাৰটো এক্সট্ৰেক্ট হয় turmeric in place. এটা যদি হেৰি লৈ কিনে আমি তাতে চেফ্ৰনটো দি কিনে গুড়া কৰি দিব লাগে ন তেতিয়া কালাৰটো বঢ়িয়া When এক্সট্ৰেকশ্যন হৈ we যায় cooking the biryani, we really need to make sure we seal the lid tightly and it keeps all the steam in and steams everything nicely. There's a couple of ways you can do it. You can put a tea towel অঁ underneath, সেই বনাই আছে or you can make a ছাইডত little বনোৱা সেইটো dough
long piece of dough to go around the outside. This is a little bit more work, but it's kind of theatrical as well. And I think if you're having a over, doing this kind of looks pretty cool. Putting it to the table, pull the dough off, serve it up. Some flour. চপষ্টিক দি We're not trying to make anything that's really. হাতেদি বনাব লাগে বে ময়দাটো আটাটো এনেকৈ হাতেদি মাৰিব লাগে চপষ্টিক দি আটা মাৰি আছে হাত লেতেৰা হ'ব বুলি ৰ'বা এক ছেকেণ্ড বাহিৰৰ মানুহবিলাক হাতখন ইউজ কৰিব ইমান টান পায় কিয় অলপ গে নেকি অলপ নহয় ভালেখিনি গে সেইকাৰণে সেনেকুৱা লাগে বে হাতখন ইউজ কৰিব টান পায় বে চোৱাচোন চোৱা চপষ্টিক দি আটা মাৰিব বে সি And bring it together. So you want a pretty workable dough. You don't want too dry. এই ময়দা লৈছে আটাও নহয় And then ময়দা roll লৈছে it out like a big log. If it's too wet, it will kind of when the steam hits it, it will kind of melt away almost. All right, we get it to a shaggy mess like this. কেলা Start moving it with our hands. এনেকে কোনে চুৱে বে এনেকে এনেকে চুইছে বাচ্চাকেইটাৰ যে ডাইপাৰ গু ডাইপাৰটো যে পেলাই দিয়ে যে উঠাই কিনে সেনেকে চুই আছে বে হেই ভালকে মাৰিব লাগে ন আটাটো এতিয়াহে আটা মাৰাৰ নিচিনা মাৰিছে It's a bit sticky. Just dust your board with some flour. I think where the dough came from was before, when this was made a long time ago and they were cooking over open coal, you kind of didn't want to put a tea towel on it because obviously the tea towel would catch fire and tea towels probably weren't that common back then either. So this is kind of a common technique used in a few different cultures. If you want to seal a pot properly, pull a few really inexpensive ingredients together. So we'll roll this out into a long batten basically and then we can let it rest and we'll do the final part once we've got everything layered up and it gives the time for the dough to relax and it's kind of easier to work. দীঘল কৰিছে এই ছাইডত লগাবৰ Leave that in কাৰণে the bowl until large pot with a lid of boiling water. It's about just over half full. We're just going to season that with a little bit of salt and then we're going to flavour it. Some green cardamom, a green chili in half, cinnamon stick. বঢ়িয়া বঢ়িয়া গোটা মছলা গৰম মছলাবোৰ দিছে তাতে চাউল দিব চাগে So when you're doing stuff like this, it's all about layering flavors. So any time we can add flavor to the equation, we will. So we're obviously going to blanch our rice in this. So by adding these additional aromats, all we're doing is layering flavor. So our rice has been soaking. চাউল ধোৱাই হোৱা নাই বে তেতিয়াৰ পৰা We can. All right. ভিজাই থৈছিলোঁ পাহৰি গৈছোঁ মই ভিজাই থৈছিলোঁ Put য়েছ our য়েছ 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 temperature on hot because as soon as this rice goes in, it's going to এইটো চোৱাচোন এইটো চোৱা এতিয়া ইণ্ডাকশ্যনত খানা বনালে ইণ্ডাকশ্যনত খানা বনাব বহুত দিগদাৰ বে খানাৰ টেষ্টে নহয় সেই যোনটো ফ্লেমত যোনটো কণ্ট্ৰল হিটত যোনটো খানা হয় ন সেইটো ইণ্ডাকশ্যনত নহয় বে কেতিয়াও ইণ্ডাকশ্যনত এনেকুৱা ফকতীয়া খানা হয় গেছ শেষ হৈ গ'লে আমি কেনেকৈ বনাম বে খানা তাকে ভাবি আছোঁ careful. I can't emphasize this enough. I want to cook this rice till it's just cooked. It's like really al dente. It's still got a bit of bite in there, but it's still going to cook once we layer it with our chicken in the final dish. অ'কে চাউলটো ঢালি দিলে বঢ়িয়া বঢ়িয়া Give it one little stir, and then get the lid on. Basically, we're looking for this to come up to the simmer again. Once it's come up to the simmer, we can probably check it because it's probably ready. This really won't take long. You're talking 4-5 minutes, I'd say, max. 4-5 মিনিটৰ কাৰণে সিজিব দিছে বঢ়িয়া বঢ়িয়া আকৌ লাৰি দিলে মাজত চোৱা Be really careful at this point because we do not want to overcook this. অঁ একদম 70% কুক হ'ব লাগে 70%ৰ বেছি হ'লে বেয়া হৈ যায় খৰিত বনাব লাগিব খৰি নাই নহয় গুৱাহাটীত ইমান খৰি চিৰাখানাৰ পৰা গছ কাটি আনিব লাগিব বে নাইচ মইতো কৰোঁ এনেকৈ উঠাই কিনে খাই দিওঁ All right, we're good. বঢ়িয়া লাগে We're coming out. অঁ চাউলকেইটা উঠাই থৈ দিছে Time to get everything else ready and layer Obviously. this bad boy. Chicken from the fridge onto the heat. High temperature. হাৰে Trying to cook the chicken at this আকৌ point. সেইতে We're just বনালে trying যে to kind of start the process happening. ইন- there's about অ' 4 or ইয়াৰ 5 minutes ইয়াৰ of ঘৰত গেছ নাই ভাই ক'ত গ'ল বে ইয়াৰ ঘৰত গেছ নাই সেইকাৰণে ইণ্ডাকশ্যনত বনাইছে ইয়াৰ ঘৰত গেছ থাকিলে সেই ইণ্ডাকশ্যনত নবনালে হয় বিৰিয়ানী ইণ্ডাকশ্যনত বনাইছে ভাই we'll keep stirring it pretty well. ঘৰৰ ফাৰ্নিচাৰ এই উৎপাত ঘৰৰ ফাৰ্নিচাৰে দেখাইছে ই লাগি গৈছে চাবা দেই Half the chicken and start the layering. এই চা এইখিনি লাগি গৈছে এইখিনি ইয়াতে লাগি গৈছে দেখিছেনে এইখিনি লাগি গৈছে হাই
smells incredible. ভাজাই যোৱা নাই গন্ধ পালে এটা এনে ধপ দিয়ে বে ভাজাই যোৱা নাই So বে while our chicken is doing its thing over there, we'll get our little dough কি ধপ দি দিয়ে বে ready for the outside. So this dough is pretty wet. Use a bit of flour. Ooh, ঐ very wet. মছলা ময়দাখনৰে And যে we're just মামা trying to মাথা মাৰি roll আছে a big log that will be long enough. You can actually just stretch it. But it'll be long সেইটো enough চাই to এনেকে go ৰাউণ্ড around কে দিব the লাগিব whole তাৰপিছত of বন্ধ the কৰি side. দিব লাগিব So I reckon that's enough. Mm-mm. So that's good to go. You kind of want it a bit sticky, but you don't want to stick to the board when you need it. All right, time to start layering our biryani. So like I was saying, we're not here to cook the chicken, we're just here to kind of get it going, I guess. গেছটো বেছি গৰমে হোৱা নাই চিকেনখিনি কেনেকৈ কুক হ'ব বে And I'm going to pull হ'ব out হিট half অফ the দ্য হিট chicken. বোলে I've বে got 6 big ইয়ে pieces in here. কি বনালে ই I'm going to pull out 3. A little bit এই of মাংস gravy. সিজাই নাই দেখিছেনে মাংস সিজাই নাই সিহঁতৰ কাৰণে পিঁয়াজৰ গোন্ধটো সেই ইনক্ৰেডিবল সেইটোতো হয় কিন্তু ইয়াতে মাংস সিজাই নাই চোৱা মাংস সিজাই নাই দেখিছেনে মই দেখাইছোঁ ৰ'বা এই চোৱা মাংস সিজাই নাই এই চোৱা মাংস কেঁচা হৈ আছে এইখিনিতো মছলাহে লগা নাই ভাই কি বিৰিয়ানী বনাইছে বে কেলা মাংস সিজা নাই বে A little bit of the gravy. গ্ৰেভি লৈছে Too much though. Okay, so we got 3 pieces left. We'll make sure they're spread evenly. Now we start layering. So we're going to have 2 layers. So 2 layers of chicken, 2 layers of rice. Sorry, it's a bit chefy of me, but I'm just going to clean up this pot. You probably don't need to do this, but we used to get told off if we didn't back when I was working for people in Europe. That's better. All right, now we've got a clean pot. We can continue on. So sprinkle our rice. See a similar বঢ়িয়া stick in there, এনেকৈ just এনেকৈ leave it, doesn't matter. হেৰি কৰি দিব লাগে বাৰু বিৰিয়ানী এনেকৈ The reason বিলাই the দিয়ে rice বাৰু smells good. So লেয়াৰিং flaky. কৰে Just make sure it's nice and even. এতিয়া Now মাংসটো chicken লেয়াৰ back কৰিব in. নিসিজা মাংস এটলিষ্ট অলপমানতো কুক কৰি দিব পাৰিলে হয় ন সি কুক কৰা Make sure you কষ্টই put all নকৰিলে the বে sauce in there. কিন্তু গোন্ধ Now, যোনটো just দিলে sprinkle ভাই চাহাব some of our বোলে onions. মস্তি লাগি গ'ল অঁ বঢ়িয়া This is like the best part. বাৰিষ্টাটো দিব লাগে এনেকৈ কি দিছে ধনিয়া পুদিনা Coriander, mint, and a last layer of rice. এইবাৰ আকৌ চাউল দিব ওপৰত Make sure it's জ্বলাটো nice আহি and গ'ল even. Got those chilies in there. We'll leave them in there. জ্বলাটো ক'ৰ পৰা আহিল বে Onions. দিয়াটো দেখা নাপালোঁ জ্বলাটো কেতিয়া জ্বলাটো মিক্স কৰি স্কেম কৰিছে বে And our saffron milk. অঁ চেফ্ৰন মিল্কটো দিব লাগে আৰু এতিয়া ৰ'জ ৱাটাৰ দিয়া নাই ৰ'জ ৱাটাৰ Seal this thing up. Lid on. ৰ'জ ৱাটাৰ দিয়া নাই একদম ৰ'জ ৱাটাৰ দিয়া নাই ডাইৰেক্ট মুৰ্গীটো হৈ খাই দিলে বেছি ভাল আছিল একদম ভাই এইটোত ৰ'জ ৱাটাৰ দিয়া নাই এইটো নহ'ব And we'll seal it with our dough. হাও ঐ এইখন ইমান সেই আছে ওপৰত কিবা এটা দি দিলে হৈ যায় এইখন দৌটো চিল কৰিব নালাগে ইমান ৱেইট থকা সেইটো ৱেইট কিমান ৱেইট থকা সেই বে ঢাকন মুৰ্গীটো জাপ মাৰিব নোৱাৰিবতো That works just as well, to be perfectly honest. But I think this is the more বহুত কষ্ট কৰিছে বে traditional way. Could be wrong. পুদিনা দিলে দিছে পুদিনা দিছে We're going to go straight to maximum heat for 10 minutes. Then we're going to turn it down, right down to really pretty low. So I'm going to go like number 2 here on this induction, and we're going to cook it for another 30 minutes. ও ভা 10 মিনিট হাইটত কৰিব তথাপিছত তোমাৰ 30 মিনিট একদম লো হিট হৈ গ'ল 40 minutes in total. We're going to let it rest for 20 minutes before we crack her open. এতিয়া যদি আমি এইটো গেছত বনালোঁ হয় ক'ত গ'ল ৰ'বা গেছত বনালোঁ হয় এইখিনি যে কেনেকুৱা কৰ্কইৰা হৈ গ'ল হয় এতিয়া বা এতে বা কি হৈছে Time to crack her open. It's always a bit nerve-wracking breaking one of these. নাই এইটোত ইমান ভালকৈ হোৱা নাই Not being able to see what I do. দেখিছা when I'm দেখিছা cooking. There's no গেছত hiding. বনালে এইখিনি পূৰা কৰ্কইৰা হৈ গ'ল বে দেখাততো ভাল লাগিছে What we're looking for কিন্তু বেছি is nice খিচিৰি টাইপ হৈ গৈছে individual grains of rice, chicken nicely cooked, and look at that. That is what we're after. ও কালাৰটো ভাল Nice লাগিছে individual grains of বিৰিয়ানীৰ rice. ৰাইচটো এটা হৈছে খিলা Chicken's কিন্তু বহুত
see if this chicken's cooked. চিকেনটো কুক হোৱা নাই কেলা কি বনালে বে কি বিৰিয়ানী বনালে বে চিকেনটো কুকে নহ'ল কালাৰটো বঢ়িয়া হৈ গ'ল কিন্তু ৰাইচৰ চিকেনটো কুকে নহ'ল হেই গ' উইথ দ্য ট্ৰেডিশ্যন নেকি ভাই ইমান কষ্টটো ইণ্ডিয়ানো নকৰে সঁচা বে মাংসটো নিসিজিলে বে বগা হৈ থাকিল Time to plate up. So on a big tray or something, and you kind of want to plate this up in layers, the way that it comes out of the pot, if that makes sense. মোৰ মাংসটো এনেকুৱা কিয় লাগিছে অকল ওপৰৰখিনি ভালকৈ সিজিছে আকৌ কিমান ধনিয়া দিয়ে বে কিমান ধনিয়া দিয়ে বে কিমান Have it. Hydrabated, very yummy. Guess we better eat some. So, the most important part, what does it taste like? It's beautiful. It's fragrant, light, all those different flavors and aromas. দেখিছে সিও জানে যে ইয়াৰ মাংসখিনি সিজা নাই সেইকাৰণে সি ভাতখিনি খাইছে মাংস নাখালে Your rice is perfectly cooked. The chicken's still nice and moist. Yum. This is one dish that's দেখিছেনে চিকেনৰ কথা কৈছে সি কিন্তু যে মইষ্ট হৈছে বুলি মিছা কথা কৈছে দেখিছেনে মিছা কথা কৈছে সি মাংস অলপো খাই নাচালে কেলা hype, and there's really good reason why it's loved all around the world. It's really not that tricky to pull together, and it's one of those things that you just get better and better at making the more you do it. So make this one for your friends and family. They will love you for it. Thank you very much for watching, legends. Like if you took anything from this video, subscribe if you're not, and we'll see you next week for another recipe. 4 বাৰ খালে ঠিক আছে এবাৰো চিকেন নাখালে বে 4 বাৰ খালে কিন্তু এবাৰো চিকেন নাখালে সি জানে যে চিকেনটো সিজাই নাই ভিডিঅ'ৰ নামত কি স্কেম বে কি স্কেম মানুহবোৰে ভিডিঅ' বনাব নাজানে বে লিটাৰেলি নাজানে বে খানা বনাব এইটো চাওঁ নিক জবানী 2 million views 2 million views Jimmy Pays here with Bitrix 24, a free CR. ই কিন্তু বঢ়িয়া খানা বনাই বে Then bay leaf, which I'll tear up as well. Notice how I'm starting with the larger spices first. Then star anise, which smells a little bit like licorice. A few Okay. cardamom pods. Then some mace. Before cooking biryani, I'd never seen the whole spice like this. Then some cloves, fennel Okay. seeds. Then caraway seeds, which look a lot like fennel, but a okay bit okay darker. so মানে ই মানে পুৰা বস্তুখিনি যোনটো বিৰিয়ানী মছলা আছে সেই বিৰিয়ানী মছলাটো বনাইছে বাট যোনবোৰ তোমাৰ ইনগ্ৰেডিয়েণ্টছ আছে তোমাৰ ড্ৰাই গৰম মছলা সেইবোৰ মানে তোমাৰ এটাকৈ দিছে চ' ডেট সেইটো বস্তু সি এইটো বস্তু চাই কিনে দিছে যে কোনটো বস্তু আগতে দিব লাগে কোনটো বস্তু পিছত দিব লাগে বিকজ কিয় চবৰে হিটিং টেকনিক আৰু মানে কি কয় তোমাৰ চবৰে গৰম কৰা টাইমটো বহুত বেলেগ হয় নাইচ বঢ়িয়া Some black peppercorns, black cardamom, which smells very strong and smoky, and coriander. Now we'll turn our heat to medium low, and then as we toast, it's a little bit less about what you see and more about what you smell. Your nose should tell you when they're done. You're looking to release all of that beautiful flavor from these fragrant spices. পুৰা এনেকৈ যেতিয়া আমি কৰোঁ তেতিয়া আমাৰ কি হয় জানানে তাৰে যোনবোৰ মছলা আছে মছলাৰ যোনবোৰ ফ্ৰেগনেন্স আছে বা অইল আছে সেই অইলটো ওলাই আহে গৰম কৰিলে চ' তেতিয়া মানে কি হয় তোমাৰ ফ্লেভাৰটো বেছি এনহেঞ্চ হয় আৰু ষ্ট্ৰং হয় I like to look out for are those crackles that start to happen with the spices. Sometimes they'll even start to jump around in the pan a little bit, and that should tell you they're getting closer to being toasted off correctly. Once your spices are fragrant and they look গৰম হৈ and গ'ল sound and feel বেছি গৰম হৈ toasted, গ'ল go ahead and immediately Coriander-টো pour বেছি them গৰম off হৈ into গ'ল your mortar. I also জ্বলি tend to গৈছে wait to add in my nutmeg until after I've finished toasting so that it doesn't burn. Now, I love this part. I like the sounds, I like the feeling of it all. The smell that বেয়া you গুড়া get কৰিছে is so incredible. কিন্তু You মছলা can জ্বলিছে almost see মছলা the জ্বলিছে scent মছলা climbing right জ্বলিছে out of the mortar as you break these apart. This is a really difficult smell to describe if you are not right there in front of it. The best way I can describe it is almost like a warmly spiced, fresh baked pastry. It's sweet and woody with hints of licorice and citrus, but you also get all sorts of smokiness and even this flour-like smell. Once fully ground, your spice mix is done. Step number 2 is marinating our chicken, and for that, I'll start with some yogurt, then this আকৌ ইয়ো ছেম ভুল কৰিছে ভাই য়োগাৰ্ট কোনে লয় বে দৈ ল'ব লাগে য়োগাৰ্ট কিয় লয় বে ইংলিছ চেফবোৰে য়োগাৰ্ট কিয় লয় বে garlic paste,
some of this Kashmiri chili powder, as well as some turmeric. What you're Okay. seeing here is one of my favorite parts about cooking Indian cuisine. It's so colorful. Then a few scoops of that biryani spice mix that we just made, a nice Okay. pinch of salt, and Okay. a few split open green Ekdam chilies. बढ़िया. If you split them like this, they'll give off tons of flavor, but be really easy to take out at the end. Mix this up until your Hey, chicken yo. is evenly combined. Unbelievable colors. ঠিক আছে You may বাৰু be এইটো wondering, মানিছোঁ Nick, এইখিনি where'd you get হেৰি such মিক্স a cool কৰিছে shirt? কিন্তু The shirt মানে তুমি বিৰিয়ানীৰ মছলাটো এনেকৈ হাতে যেতিয়া এনেকৈ মিক্স কৰিবা ন পূৰা এনেকৈ বাতিটো এনেকৈ লৈ কিনে এনেকৈ এনেকৈ ঘূৰি ঘূৰি মিক্স কৰিবা তেতিয়া মানে পূৰা বঢ়িয়াকৈ মিক্স হৈ যায় with the bone in, not Oh, এই boneless মাংসখিনি chicken. হাতেদি That way লাগছে the chicken won't dry out in our biryani. And then really Oh, get it with your এইটো hand and একদম make sure everything ই is পূৰা মজা এনেকৈ খালি এতে এনেকৈ কিয় মিক্স কৰে বে এনেকৈ পূৰা সানি সানি মিক্স কিয় নকৰে পূৰা এনেকৈ সানিব লাগে ন এনেকৈ কিবা fully mixed. Hit every Oh, corner eh, of all bhuriya, that bhuriya. chicken. The better you mix it in, the better your Mosti biryani. dise The bhe. smell is this beautiful spiced yogurt. This is one of the things that makes biryani so incredible. The layering of so many different flavors. We have ই one খালি অকল spice mix in here that's being spread around by a nice tart yogurt. ব্ৰেষ্ট And then পিচখিনি ইউজ separately, our কৰিছে rice will মুৰ্গীৰ have all বৰ different kinds of পকতীয়া লাগে seasonings, ভাই and এইখিনি then বৰ you'll see পকতীয়া when we লাগে layer it all together বৰ how that শুকান flavor লাগে really ব্ৰেষ্ট builds up. পিচখিনি Once fully mixed, cover and place in the fridge for at least 2 hours, preferably overnight. To finish the chicken, Overnight this ৰাখিলে here is বেছি one of ভাল। my prized possessions. This is a beautiful ঘি biryani দিছে pot, and into it I will add some ghee, and as that's melting down, I'll put on some Wow. gloves and grab my chicken from the fridge. This one has been marinating overnight. Once the ghee is melted, I'll place all my chicken skin side down, layering it all the way in an even layer across the bottom of the pan. Ooh, this is going to be perfect. Look at this pattern. We want to use all of that দিছে nice দিছে দিছে spiced অকল yogurt, চিকেন so make নহয় sure you গোটেই get চিকেনটো every দিছে last বঢ়িয়া drop and put it on your chicken as Nice, well. That's nice. going to make a really nice sauce. ই গেছত with these বনাইছে little বঢ়িয়া বে pieces. ইয়াত And we'll বঢ়িয়া leave হ'ব this বে to cook এই on medium, কি medium high কালাৰ for আহিছে about দেখিছেনে 30 to কি 45 কালাৰ আহিছে minutes. কি If তেল you're using a ওলাইছে traditional pot like this, you'll notice the color will also change over time as it cooks, and that's totally normal. Step number 3, frying the onions. If you like, you can definitely buy the onions pre-fried, but it doesn't take too long to make them at home, and they definitely taste a lot more homemade that way. To slice them, I'm going to use a mandolin. We want them to be nice and thin, but not too thin. If you're doing it right, they should look something like this. Once we've sliced our onions, into a pan with some oil, and your onions can go straight into that cold oil. Okay. The reason we start with cold instead of hot is so that our onions can soften a bit as that oil heats up. Now heat on, we'll keep it nice and low, and we can just Okay. let these onions cook low and slow until they get nice and golden and crispy. Let's move on to step number 4, the rice. One of the most important parts of biryani is Royal using a nice authentic aged basmati basmati চাউল rice. বোলে We'll ভাই start by measuring out সুশান্ত a few cups of চেটটো rice মোৰ into a nice কাম big bowl কৰা of some নাই kind that you'll be able to rinse নে it. কোনো Then I'll মেছেজ cover this দিয়া with নাই water and give it a আহিছে nice আহিছে rinse. You'll wanna চবেই rinse মেছেজ your rice দিছে off ভাই multiple আছে times until the মইদুল water আছে runs তুমি clear. আছা And কিয় once your তোমালোকৰ water চেট কাম runs কৰা নাই mostly নেকি clear, তোমালোকে let it বেলেগৰ soak মেছেজ for দেখা about নাই 30 নেকি minutes. This will ensure সেইটোতো that হ'ব each grain নালাগে stays long মই and দেখি আছোঁ fluffy তোমালোকেও after দেখিব you cook. দেখা হ'বতো Lucky for লাগে you, this rice has already been soaked, so we can bring it over to our pot of boiling water, and into that I'm going to add these Okay, spices, মছলা দিছে। some of the same spices that we used earlier, and these are going to season our rice. Along with these, I'm also নিমখ going to দিছে। add a bunch of salt. সেইটো Sort of হিয়াৰ like হিয়াৰ making ব্ৰেণ্ডৰ pasta, হয় you need to অসমতো season your water so it can season প্ৰমোশ্যন your কৰি rice. দিলোঁ And then in goes all of that soaked rice. Okay. Bring this up to a nice hard simmer, and then let it go for 5 to 7 minutes, or until the rice is cooked about 75% of the way through. Make sure to watch ঐ carefully মই and taste as গাঁও you go. আহি While that rice আহিলোঁ আকৌ cooks, I will বঢ়িয়া pull off কালি মই our গাঁও যাই crispy আছোঁ onions because দেখা those are পাওঁ finished. পোৱা With নাই these, কিয় I'll spread them out কিয় বা using দেখা paper পোৱা নাই towel, আগৰখিনি দেখা and পোৱা নাই they নেকি should এতিয়া দেখা continue to পাবা crisp নেকি up and নতুনখিনি set as চোৱাচোন they চোৱা dry out and leak off some কালি of that ভালকৈ oil. লাইভত আহিম হ'ব দে Set those aside and move ঐ ইয়াৰ back ইয়াৰ over ইয়াৰ to ইয়াৰ our ইয়াৰ এক ছেকেণ্ড এইটো হোৱা নাই দে এইটো একদম হোৱা নাই এইটো বাৰিষ্টা একদম হোৱা নাই একদম বাৰিষ্টা হোৱা নাই দিছ ইজ নট বাৰিষ্টা এইটো একদম বাৰিষ্টা হোৱা নাই as they dry out and leak off some of that oil into the paper towel. Set those aside and move back over. ঐ ঐ ঐ ঐ চাউল বেছি সিজিছে চাউল বেছি সিজিছে ভাল পেটুৱা মোৰ স্কেণ্ডেল ছিংগল হেপী জাৰ্ণি বোলে পেটুৱা লাইভতে আছে লাইভত বোলে কি কয় সেইতে আছে গাঁৱতে আছে এই চোৱাচোন চাউলটো পূৰা সিজি গৈছে দেখিছা নাই ইয়াতে গম পাই ইয়াতে এইখিনিত লাগি আছে চাউলটো পূৰা পেন হৈ গৈছে To our rice. Once each grain is soft এই on the বা outside, এটা ওলাই কিনে দেখাইছে a little harder on the এইটো inside, 100% হৈ stop. গৈছে Pour it off into a colander to strain out all that extra liquid, and your rice is now finished. You'll want to make sure to pick out all the দেখিছা extra little bits. দেখিছা চাউলটো তোমাৰ লাগি ৰৈছে শুকাব দিছে এইটো বোলে এইটো আমি নকৰোঁৱে বে দিছ ইজ ভেৰি চিটিং ই বনাব নাজানে Here. And
And now we move on to step number 5, which is the layering process. The first step for this process is to make some কি দামি saffron saffron milk. use করছে I বে have some very special saffron that I'm going to crush up into this warm milk. And if you watch carefully, right away you should see that it should start to get a little কি yellow on মস্তি the কালার outsides of the লাইছে saffron. I'll mix this up and set it off to the side to continue to bloom. So I can just use ChatGPT, right? Why do I have to attend your workshop? See, that's the biggest misconception. And then another great thing about biryani, all of the fresh, delicious herbs. Here we have mint and cilantro, and with these you'll just want to pick off all of the leaves. You can chop it up with a knife if you want, but I tend to just use my hands. And for the cilantro, I'll just shave off all those leaves. Like I said, now we start layering. First with half of our crispy onions evenly around that chicken, then a nice sprinkle of that mint and cilantro. Make sure when you do this that everything is evenly spread out. The better you spread it, the more even that flavor will be. Then over the top of that, we'll begin to add our rice. চাউল We দিছে want a চাউলটো very বেছি সিজি even গৈছে layer here. And when you're doing this, don't forget about the corners. What's also nice about putting the rice on a sheet tray is you'll find all those extra little bits that you'll want to take out much easier. Doing this reminds me of making biryani in India with my friend Varun, who happens to be the head chef at the #1 restaurant in all of India. So if you're making this recipe right now, you should know that he himself took a look at this recipe and approved it. Some people, when they make biryani, do multiple layers of different things, but a lot of বেয়া হেই ক'লে বে হা হা ইণ্ডিয়াৰ কোনোবা এটা মানুহে বোলে সেয়া ৰেচিপিটো চাইকে বুলি কৈ দিছে বে আৰু ভাতটো পুৰা গম পায় যে এইটো পুৰা কুক হৈ গৈছে ভাতটো When they make it at home, just The do one overcook layer of হৈ যাব বে chicken and one বিৰিয়ানীটো layer of rice. So that's the version we're doing here. To finish the layering process, Okay, we'll go saffron over the দিছে rice এতিয়া with some saffron milk. This I think might be my favorite part because it gives these beautiful yellow streaks. And if you একদম পুৰা leave বঢ়িয়া some of the কালাৰ parts দি of the দিয়ে rice white য়েল্লো and কালাৰটো some of them ষ্ট্ৰং covered য়েল্লো with কালাৰ that দি দিয়ে saffron, you'll see that once it's cooked, it gives this really nice speckled pattern with the rice. After the saffron milk, we'll put the rest of our crispy onions. Crispy Then onion this is a trick ভাল that I নহ'ল learned from Chef Varun. Drizzle over just a little bit of that onion flavored oil and top it all off with more অনিয়ন mint ফ্লেভাৰ and অইল finally some অ' ইও তোমাৰ সেই নিদিলে বে কাশ্মীৰী বোলে চৰি তোমাৰ কেউৰা জল আৰু As a সেই last দিয়া নাই touch, বে we can also take a bit of that Gulab special jal? biryani seasoning that we made and sprinkle it all across the top of our biryani as well. The final step in the layering process is called the dum method, D-U-M. All we're going to do is make a little dough here. You can even just eyeball this. You're not এই going to ইও need this. হাইয়া এই ইহঁতে তোমাৰ গেলা হাতেদি কিয় আটা ময়দা হাতেদি কিয় নামাৰে বে চামুচেদি কিয় মাৰে বে বিৰিয়ানী ফাৰ্ষ্টত ভাল নালাগে এবাৰ আকৌ গৰম কৰিলে কি টেষ্ট আহে একদম লুলছ অ' বে গোলাপ জল ইন বিৰিয়ানী য়েছ গোলাপ জল দিয়ে ভাই বিৰিয়ানীত এটা যে বিৰিয়ানীত ফ্লেভাৰ এটা আহে ন গোলাপ জলৰ সেইটো তোমাৰ এই আমি যে চকুত দিওঁ সেইটো গোলাপ জল নহয় ভাই গোলাপ জলৰ বটল পায় দেখাম ৰ'বা এইটো চাই লওঁ শেষ কৰি লওঁ Dough, and you want to add just enough water that it can all hold together. What we're really making right now is a lid that we'll cover our biryani pot with to bake. Once the dough feels like it's hydrated enough, you can go ahead and get in there with your hands. And now we can just work it like a normal dough. The reason we're making this dough big is because it traps all that steam inside the biryani and will keep everything nice and moist. Really doesn't matter what it looks like as long as it can form a nice airtight lid, just big enough that it can drape over the sides of your biryani pot. I'm not going to tell you that this will be quick. It will take a long time. Once you think you've rolled it out enough, grab that biryani pot, bring it back in, stretch it, and be sure to pull it nice and tight. Then squeeze all around. ঐ কোনোবাই কিবা এটা গালি দিয়া কমেণ্ট দিছা নেকি ৰেষ্ট্ৰিক্টেড মাৰি দিছে মই দেখা পাইছোঁ None of that moisture can escape while cooking. As our বগা final হাত step লেতেৰা before cooking, I'll paint হৈ over যাব a না little bit of তাকে ghee সেইটোৱে all বে around the dough, which will give it a beautiful golden brown finish, but also make sure that that dough doesn't crack when it cooks. And finally, we are ready. হে অ' বিৰিয়ানী কোনে অভেনত দিয়ে বে There's already a What few the large fuck? bubbles starting to form on our lid, and this is a great sign. This means that steam is building up on the inside, which should give us a very tender biryani. When your biryani looks done, be very careful. If you are really quiet, you can almost hear a few of these cracking sounds as the ভাল লাগছে কিন্তু settles দেখাত once it comes out of the oven. After all the hard work, it's time to cut it open. Once you cut around the edges, ৰুটিখনো খাই দিব পাৰিব ই that plume of steam. সেইখনে that you just saw, উফ it's probably উফ one of উফ the best smells you will ই এই শ্বুটটোৰ কাৰণে এনেকৈ বনাইছে এইটো বস্তু দেখাবৰ কাৰণে ever experience. So now, despite how slow long motion we দিছে just এইখানে cooked this for, maybe the hardest part for me is always knowing where to take a nice scoop. I'm going to use this as মই কৈছিলোঁ না তাতে ল'ব বুলি that nice yogurt sauce that was on the bottom there. Oh, it's been all caramelized. The smell is বঢ়িয়া just বঢ়িয়া বঢ়িয়া incredibly সেইখন complex, কাঁহী হিচাপে খাই দিব পাৰিব irresistible. সেইখনকে এনেকৈ Makes ভাঙি you কিনে wanna চামুচ dive হিচাপে খাই right দিব পাৰিব in. সেইখন My দি first taste,
Oh my gosh, seasoned to perfection, but also falls apart. মাংস সিজা নাই এইখিনি চোৱা এইখিনি চোৱা এইখিনি এতিয়া বিৰিয়ানী মাংসটো পূৰা সিজি একদম পূৰা টুপুককৈ ওলাই আহিব লাগে এইটো চোৱা দেখিছেনে এইটো সিজা নাই Tender. I can't believe how good the chicken is. It's actually even better than I thought it would be. It's so soft, flaky, and still very tender. It's perfectly cooked. And then for the rice and the rest of my biryani, I'll finish it with just a bit of this onion raita. Just a simple yogurt, onion, few herbs, a little bit of that biryani spice blend that we made. এইটো চিটিং ভাল বনোৱা নাই একবাৰে খাইছে ৰ'বা মই তোমালোকৰ এটা বঢ়িয়া বিৰিয়ানী দেখাম বঢ়িয়া বিৰিয়ানী এতিয়া আমি চিকেন বিৰিয়ানীৰ ৰেচিপি চাম ৰ'বা বঢ়িয়া বিৰিয়ানীৰ ৰেচিপি চাম চাই থাকাচোন তোমালোকক দেখাই আছোঁ ৰ'বা এতিয়া এইটো দম বিৰিয়ানী দেখাই আছোঁ মই চুচুৰ চেট দেখা নাই কিয় ভাল ঐ চুচু কিবা কৰিছ ন তই হেকাৰ চালা মই মইদুলৰ চেট দেখা নাই চালা মিয়া বান্দৰ কিবা কৰিছে সি দাদা তোমালোক দুটাই কৈ আছা মই ইয়াৰ চেট দেখা নাই মই ইয়াৰ চেট দেখা নাই তোমালোকৰ কেনেকৈ লাগে যে মইদুলে চেট কৰিছে সুশান্ত চেট কৰি আছে হা তোমালোকে যদি দেখাই নাই এই বে কি চালিয়া লাগিছে বে দেখাত এইটোহে বিৰিয়ানী উফ চিকেনটো চোৱা ভাই চিকেনৰ পিচকেইটা লগ কৰাই দিলে আকৌ জিন্দা হৈ যাব মুৰ্গীটো একদম ঠিক কৈছা বে সিহঁতৰ যোনকেইটা চিকেনৰ পিচ নহয় নিসিজিলে বে উফ কি স্লো মোশনত দেখাইছে ওকে আমি নাচাওঁ কি বনাইছে জানো ওকে ইমান নালাগে ইনষ্টামাৰ্টৰ প্ৰমোশ্যন কৰিছে ইনষ্টামাৰ্টে পইচা দিছে ইয়াক আমাক তো এতিয়া নিদিয়ে পইচা বাৰিষ্টা বনাব চাবা দেই পিঁয়াজটো দেখিছা সি পিঁয়াজটো এনেকে মেন্দুলিন দিয়ে কাটি আছিল হা আমাৰ ইয়াতে দেখিছা এনেকে লয় পিঁয়াজটো হেই এনেকে কাটি দিয়ে प्याज को अभी स्लाइस कर लीजिए आपको प्याज की जो थिकनेस है वो ज़्यादा थिक भी नहीं रखनी है और ज़्यादा पतली भी नहीं रखनी है आप देख सकते हो मैंने ये वाली थिकनेस में प्याज তুমি মইদুলৰ अब प्याज को काटने নাম লৈ আছা নে নাই বকা ষ্ট্ৰীমাৰ লৈ আছো কেলা ষ্ট্ৰীমাৰৰ গালি দিছে বে সুশান্তই উৎপাত বে और आपको इस तरीके के ऐसे लेयर्स मिल जाएंगे तो इसी तरीके से सारा प्याज काट लीजिए और आपका भी जो प्याज है वो बहुत स्लो मोशन देखाइছে বে 35 डिग्री सेल्सियस इसका टेंपरेचर है बापरे 135 डिग्री सेल्सियस साइंस प्याज ऐड करने के बाद आप देख सकते हैं तेल की जो क्वांटिटी है बस प्याज के लेवल तक है थोड़ी नीचे भी होगी तो चलेगी बहुत ज्यादा तेल आपको नहीं लेना है বুঝছা বেশি তেল নলবা অকমান তেল লবা हाई फ्लेम पर ब्राउन कलर का नहीं बहुत ज्यादा मॉइस्चर से निकलेगा इसके लिए आपको क्या करना है टेम्परेचर कंट्रोल करना है अगर आप दीजिए और आराम से तो धीरे धीरे अब आप देख सकते हो कलर हल्को कलर चेंज हो रही है बहुत स्लो करছে বে वाला वो और ज्यादा 18 मिनट भाई कैरी फॉरवर्ड कुकिंग बोलते हैं और आपका बिरिस्ता खराब हो जाएगा तो आप देख सकते हो जब भी आपका प्याज इस रंग का हो जाए फटाफट से प्याज को तेल से बाहर निकालिए एक चम्मच लेकर हल्का एकदम এনেকৈ ওলাই দিব লাগে বহুত তেল থাকি যায় এতিয়া এই বাৰিষ্টাটো বেক যেতিয়া ক্ৰাঞ্চ হৈ যাব না তেতিয়ালৈকে কালাৰটো চেঞ্জ হৈ যাব চাবা দেই এই চোৱা কালাৰ চেঞ্জ হ'ব ধৰিলে ইয়াৰ যে কালাৰটো বগা হৈ আছিল বে फोर्क की मदद से हल्का इसको फैला लीजिए एक दूसरे से दूर कर दीजिए और आपको एकदम बहुत तेल থাকি যায় এনেকৈ দিব লাগে थोड़ा डैब कर सकते हैं देख सकते हैं हमने जब भी प्याज को निकाला था और अभी उफ की सालिया बारिस्ता बे 5 से 6 मिनट के लिए इसको ऐसे ही रेस्ट होने दीजिए और अब आप देख सकते हो हमारा बिरिस्ता एकदम परफेक्ट वाला बन गया है एकदम क्रिस्पी बना है और इससे हमारी बिरयानी बहुत अमेजिंग बनेगी तो बिरिस्ता कैसे बनता है बिरयानी बनाने के लिए वो मैंने आपको एकदम डिटेल में बिरिस्ता দেখাই দিলে আমাক বনাই কিনে कोई पूरा प्रोसेस नहीं करना হৈছে এটা আমাক বিৰিয়ানীটো দেখুৱা बिरयानी का मेहनत नहीं বহুত বকে ভাই বহুত বকে ভাগৰ লাগি যায় एक फ्लेम को एकदम धीमा 2 टीस्पून अब इसके अंदर 2 टेबलस्पून साबुत धनिया 1 टीस्पून जीरा 2 टीस्पून शाहजीरा 2 टेबलस्पून हरी इलायची 5 से 6 बड़ी इलायची কিন্তু ইমান মছলা ইউজে নহয় ই যিমান বনাইছে साबुत काली मिर्च 7 से 8 तीखी वाली लाल मिर्च 7 से 8 तेज पत्ते 2 टीस्पून लौंग
और 3 जावित्री। ये सारे मसाले डालकर आपको धीरे धीरे एकदम हल्की आंच पर इन मसालों দেখিছা ইণ্ডিয়ান চেফবোৰে হাতেদি লাৰি দিব পাৰে সিহঁতে তোমাৰ হাতেদি তোমাৰ ডোটো লাৰিবই টান পায় মাংসখিনি সানিবই টান পায় বে সিহঁতে গেছত হাতেদি লাৰি দিছে ভাই मसालों में से हल्की हल्की फ्रेग्रेंस आना शुरू हो जानी দেখিছা चाहिए গৰম ধোঁৱা ওলাই और আছে हल्के ধোঁৱা ওলাই हल्के আছে आपके जो मसाले हैं वो गर्म हो जाने चाहिए। आपको ध्यान देना है कि आपको मसालों को जलाना नहीं। एक बार आपके मसालों में से हल्की हल्की फ्रेग्रेंस आना शुरू हो जाए, मसाले थोड़े से गर्म हो जाए, तब लास्ट में मैं इसके अंदर 1 टेबलस्पून कसूरी मेथी ऐड कर रहा हूँ। कसूरी मेथी ऐड करने के बाद बस हल्का सा मिक्स करना है और फिर इन मसालों को एक बोल के अंदर आपको ट्रांसफर कर देना है। बोल में ट्रांसफर करके इन मसालों को अच्छे से ठंडा कर देना দেখিছা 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 কিমান ধুনীয়াকৈ সেই হৈছে আগৰ ভিডিঅ'টোত আমি দেখিছিলোঁ ন ইয়াৰ একদম কলা হৈ গৈছিল ইয়াৰ চোৱাচোন কি চালিয়া মছলা কালাৰটো আছে উৎপাত বে एक बार आपके मसाले ठंडे हो जाएं तब इन मसालों को एक मिक्सर ग्राइंडर में ट्रांसफर कर दीजिए। साथ ही में इसके अंदर मैं अभी आधा जायफल ग्रेट करके ऐड कर रहा हूँ। जायफल ऐड करने के बाद आधा टीस्पून हल्दी पाउडर और एक चुटकी भर नमक ऐड कर दीजिए। अब इन मसालों को आपको साथ में पीस लेना है। मसालों को आपको बहुत ज़्यादा फाइन नहीं पीसना है, हल्का सा दरदरा भी रख देंगे तो चलेगा, या कुछ मसाले थोड़े से खड़े भी रह जाएं तो वो भी चलेगा। बिरयानी मसाला इसी तरीके से आप पीस लीजिए। अब आप देख सकते हो मैंने मसाले को पीस लिया है। কি ধুনীয়া হৈছে বে थोड़े थोड़े मसालों के टुकड़े মই গোন্ধটো ইয়ালৈকে পাই গৈছোঁ বে বুজিছানে মছলাৰ গোন্ধটো ইয়ালৈকে পাই গৈছোঁ সেইটো ফিল হৈ গৈছে বিৰিয়ানী মছলা বনাইছে कंटेनर में आप स्टोर कर सकते हो और कम से कम 2 से 3 महीनों के लिए आराम से यूज একদম कर सकते ই ইমান বনাইছে 2-3 মাহৰ কাৰণে কিমান বা ঘৰত বনাব ই বিৰিয়ানী क्लिक ओपन क्लॉक के साथ अपना पर्सनल एआई असिस्टेंट लॉन्च करें। हो। तो होममेड बिरयानी मसाला भी रेडी हो गया है, बस 5-7 मिनट लगते हैं बनाने के लिए। तो ज़रूर बनाओ ये वाला मसाला भी। बिरयानी की असली जान जो होती है ये गरम मसाला ही होता है, एकदम, ज़रूर एकदम बनाना। अब नेक्स्ट स्टेप हमारा মই বনাই কিনে থৈ দিছোঁ বিৰিয়ানী মছলা একবাৰ না দুইবাৰে বিৰিয়ানী বনাইছোঁ এতিয়া মছলাখিনি এনেকৈ আছে मैरिनेट कैसे किया जाता है वो কি কৰিম এতিয়া কোৱাচোন কোৱা यहाँ पर मैंने आधा किलो चिकन ले लिया है, इसमें लेग और थाई के पीस लिए। অ'কে বঢ়িয়া পিচ লৈছে লেগ আৰু ঠাই লৈছে বাকী ব্ৰেষ্ট পিচ লোৱা নাই একদম স্মাৰ্ট মুভ খেলিছে ভাই বিকজ ব্ৰেষ্ট পিচটো তোমাৰ যেতিয়ালৈকে কুক হয় মানে লেগ আৰু তোমাৰ যোনটো থাই পিচ আছে সেইটো যেতিয়ালৈকে তোমাৰ টেণ্ডাৰ হৈ যায় ব্ৰেষ্ট পিচটো তেতিয়ালৈকে তোমাৰ ড্ৰাই হৈ যায় আৰু ড্ৰাই হৈ গ'লে বহুত বেয়া লাগে খাই লেগ পিচটো ব্ৰেষ্ট পিচটো एक नींबू का रस, অ'কে 4 टेबलस्पून अदरक लहसुन की অ'কে पेस्ट, 3 हरी मिर्चों की पेस्ट, 2 टेबलस्पून कश्मीरी लाल मिर्च पाउडर, आधा टीस्पून हल्दी पाउडर, 2 टीस्पून धनिया पाउडर, একদম 1.5 टेबलस्पून बिरयानी मसाला जो हमने बनाया था अभी। अब इसके अंदर मैं 3 से 4 टेबलस्पून जो हमने प्याज फ्राई किया था वो वाला तेल ऐड कर रहा हूँ। अब इन सारी चीजों को आपको দেখিছা अच्छे से কি mix करना বঢ়িয়াকৈ है। সানিছে सारे দৈ দিয়া নাই मसालों को अच्छे से चिकन के ऊपर এতিয়ালৈকে लगा देना है। এইটো ফাৰ্ষ্ট মেৰিনেশ্যন अब इस स्टेज पर आप चिकन को मैरिनेट भी कर सकते ओवरनाइट। तो अगर आपको ओवरनाइट मैरिनेट करना है तो बिना दही और बिरिस्ता के ही इसको मैरिनेट कर दीजिए ओवरनाइट। अगर आप तुरंत बनाना चाहते हैं बिरयानी को तो इस स्टेज पर कुछ और आपको इंग्रेडिएंट्स डालने हैं, तो वो इंग्रेडिएंट्स क्या है वो मैं आपको बता देता हूँ। तो यहाँ पर अब मैं 200 ml दही ऐड कर रहा हूँ। दही को आपको अच्छे से फेंट लेना है, ये स्टेप बहुत इंपॉर्टेंट है। दही को फेंट के आप चिकन के अंदर ऐड कर दीजिए। साथ ही में इसके अंदर अभी मैं बिरिस्ता ऐड कर रहा हूँ। जो बिरिस्ता हमने फ्राई किया था, ये बिरिस्ता का ऑलमोस्ट 80% बिरिस्ता मैं इसमें ऐड कर रहा हूँ, 20% बचा के रख रहा हूँ। बिरयानी को लेयर करते समय हम इसे यूज करेंगे। साथ ही में इसमें अभी मैं आलू ऐड कर रहा हूँ। आलू को অ'কে আলু দিব দম বিৰিয়ানীত বঢ়িয়া নাইচ चॉप किया हुआ पुदीना और एक मुट्ठी भर चॉप किया हुआ धनिया इसमें ऐड कर दीजिए। अब ये सारी चीजें ऐड करने के बाद अच्छे से मिला लीजिए कि सारी चीजें जो है एकदम अच्छे কি से সানিছে দেখিছা কি সানিছে এইকেইটা বাহিৰৰ কেইটা এনেকৈ হাতেদি নহয় চামুচেদি সানে বে तो जलता हुआ कोयला ले लीजिए। ओके। साथ ही में उसमें थोड़ा सा घी डालिए। অ'কে ই পূৰা তন্দুৰৰ ফ্লেভাৰ দিব এতিয়া ढकने के बाद बस 2 से 3 मिनट के लिए आपको धुंगार देना है। हल्का सा स्मोकी फ्लेवर आ जाएगा और ये बिरयानी में बहुत ही अच्छा फ्लेवर देगा। बिरयानी की अरोमा जो है वो बहुत ही अच्छी आएगी और टेस्ट भी बहुत बेहतरीन आएगा। 2 से 3 मिनट हो चुके हैं, ढक्कन को निकाल दीजिए और ये जो कोयला रखा था इसे भी निकाल लीजिए। और अब हमारा जो चिकन है वो पकाने के लिए रेडी हो गया है। यहाँ पर मैंने बिरयानी के लिए एक मोटे तले की हांडी ले ली है। এইটো হাণ্ডি বঢ়িয়া বিৰিয়ানী হাণ্ডি মইতো আনিব লাগিব এনেকুৱা এটা হাণ্ডি थिक होना चाहिए। বিৰিয়ানী বনাবৰ কাৰণে अब इसके अंदर 2 टेबलस्पून घी डाल रहा हूँ ओके, घी चिकन को से। पकाने के लिए। घी एक এতিয়া बार কোনো নাই आपका মানুহ अच्छे से চোৱা गरम অকল हो ময়ে जाए, আছোঁ অকলে तब চাই इसके আছোঁ अंदर आपको चिकन को ऐड कर देना है। चिकन को ऐड करने के बाद आप इसको स्टर करते हुए कुक कीजिए। इनिशियली आपको 5 से 6 मिनट के लिए इसे हाई फ्लेम पर ही कुक करना है। अच्छे से এই stir কি करना है। ধুনীয়া কালাৰ আহিছে বে উফ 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 কালাৰ চোৱা মাংস
कलर चोৱা भाই 5 से 6 मिनट हाई फ्लेम पर कुक करने के बाद आपको आंच को धीमा कर लेना है और ढककर चिकन को पकाना है एकदम चिकन को आपको बस 85 टू 90% तक ही पकाना है बाकी की जो कुकिंग है वो बिरयानी को जब हम लेयर करेंगे तब जो 10-15% चिकन वो स्टेज पर कुक हो जाएगा चिकन को 85 टू 90% कुक होने के लिए लगभग 10 से 12 मिनट लग जाएंगे आपके चिकन की क्वालिटी के हिसाब से टाइम थोड़ा आगे पीछे हो सकता है तो 85 टू 90% जब तक आपका चिकन कुक हो जाए एकदम ढककर चिकन को पका लीजिए तो अब 10 से 12 मिनट हो चुके हैं चेक कर लेते উফ हैं কি চালে হৈ গ'ল বে কি কালাৰ কি চেঞ্জ হৈ গৈছে কেনেকুৱা চাল লাগিছে দেখি কিনে फैट है तेल है घी है वो छूट चुका है चिकन भी जो है हमारा ऑलमोस्ट 85 टू 90% कुक हो चुका है इस स्टेज पर ही इस ग्रेवी को आप चेक कर लीजिए जो यखनी हमारी बनी है उसे चेक कर लीजिए नमक और मसालों के लिए थोड़ा सा नमक और मसाले तेज रहने चाहिए इस यखनी में इस स्टेज पर आप आसानी से इसे एडजस्ट कर सकते हैं बाद में मुश्किल हो जाएगा बिरयानी में नमक और मसाले डालने थोड़ा सा नमक कम लग रहा था तो नमक मैंने ऐड कर दिया है स्टर कर लीजिए अच्छे से উফ মাংসখিনি বঢ়িয়া লাগি গ'ল বে মাংসখিনি দেখি কিনে জিভা পানী ওলাই গ'ল মোৰ এতিয়া খাওঁ খাওঁ লাগি গ'ল तो चिकन की अखनी हमारी बन गई है जो चिकन का मसाला है हमने बना लिया है वो रेडी हो गया है अभी चावल बनाने चावल बनाते टाइम कुछ चीज़ों का आपको ध्यान रखना है जो मैं आपको बताने वाला हूँ वो अच्छे से सुनिए सब चीज़ों को उसी तरीके से आप चावल बनाइए तो आपकी बिरयानी एकदम परफेक्ट बनेगी तो चिकन जब मैंने पकाने रख दिया था तभी मैंने पानी उबलने रख दिया था 10 मिनट लग जाते हैं पानी उबलने को पानी को एकदम रोरिंग बॉईल पे यानी कि एकदम अच्छे से उबलता हुआ पानी आपका होना चाहिए चावल ऐड करने से पहले एक बार पानी आपका अच्छे से बॉईल होना शुरू हो जाए तब इसके अंदर 1 से 2 तेज पत्ते 1 इंच दालचीनी 1 टीस्पून शाह जीरा 3 से 4 हरी इलायची 4 से 5 लौंग एक ইমান মছলা দিলে ন ঘৰত মোক গালি দিয়ে বে মোক কয় তুমি মছলাবোৰ বৰবাদ কৰি দিলা এনেকৈ বোলে গটা গটা মছলাবোৰ 3 से দিলে 4 साबुत काली मिर्च 1 से 2 स्प्लिट की हुई কি हरी কম मिर्च, আৰু आधा नींबू निचोड़ के उसका रस डाल दीजिए और साथ में छिलका भी ऐड कर दीजिए इससे रंग जो है चावल के सफ़ेद होते हैं और खुले खुले चावल आपके बनते हैं साथ में टेस्ट के हिसाब से नमक ऐड कर दीजिए नमक आपको इतना ऐड करना है कि आपका जो पानी है वो एकदम खारा जैसे समुंदर का पानी होता है वैसे टेस्ट आना चाहिए अब यहाँ पर आप देख सकते हो মই এতিয়া मैंने সাগৰৰ आधा পানী किलो খোৱা নাই चावल নহয় গম यानी कि নাপাম आधा কেনেকুৱা किलो টেষ্ট चिकन হয় के लिए बराबर के चावल लिए बासमती चावल लिए इसे मैंने अच्छे से 3 से 4 बार धोने के बाद 1 घंटे के लिए अच्छे से पानी में सोक करने रख হাই दिया। 3-4 ধুৱে आपको বে মই चावल ঘৰত को অকল 2 1 বাৰ से চাউল ধুওঁ 1.5 घंटे के लिए बस सोक करना है और उसके बाद पका देना है 1 घंटा जब आप चावल को सोक करेंगे तो आपके चावल एकदम खिले खिले और সেইটো হয় কিন্তু তুমি যদি এনেকৈ যদি 1 ঘণ্টা শুকাই কিনে থৈ দিয়া মানে পানীত ভিজাই থৈ দিয়া চাউলটো ফুলি যায় কিন্তু ওই পানী হেতি ঢালি দিলে বে चावल को हमें अभी 90% जब तक चावल नहीं कुक हो जाता है तब तक कुक करना केला है आपने अगर 1 घंटे के लिए चावल को अच्छे से भिगो के रखा है तो बस 4 से 5 मिनट में ही आपके चावल जो है 90% সেইটো হয় কিন্তু यहीं যিমান ভিজাই থবা সিমান সোনকালে চাউলটো হয় ज़्यादा आपको स्टर नहीं करना है चावलों को नहीं तो फिर भी चावल टूट जाते हैं ज़्यादा कड़छी मत चलाइए হোৱাটছআপ বঢ়িয়া সৃষ্টিধৰ তোমাৰ কেনেকুৱা চলিছে কি কৰিছা মই আজি বিৰিয়ানী ভিডিঅ' চাই আছিলোঁ কোনে কেনেকৈ বিৰিয়ানী বনায় এতিয়ালৈকে এইটো 3 নম্বৰ ভিডিঅ' তাৰে দুটা আগতে চালোঁ দুটা ব্ৰিটিছ চেফবোৰে বনাই আছিলে না হাতেদি মাংস সানে তোমাৰ মাংস কেঁচা কেঁচা থাকি যায় ইণ্ডাকশ্যনত বিৰিয়ানী বনায় অ'ভেনত বিৰিয়ানী বনায় কি ক'বা ভাই পাগল হৈ গৈছোঁ মই এতিয়াহে মই চাই আছোঁ ইয়াতে বিৰিয়ানী বনোৱা অ' মোৰ দাদা আলু ভজা চাম আলু ভজা আজি নাচাওঁ ভাই चावलों को आपको निकाल देना है अभी बस 4 से 5 মিছ ইউ মুনু দাদা অৱশ্যে কালি নাহিলা বে তুমি কালি তুমি নাহিলা বুজিছানে কালি কোনো নাহিলে কালি মই অকলে অকলে 1 ঘণ্টা ষ্ট্ৰীমত অকলে অকলে বকিছোঁ কোনো এটা মানুহ নাহিল বে কিমান দুখ হৈছে মোৰ हैं आप देख सकते हैं कितने खिले खिले অ' বে কি চালে स्पाइडर ৰাইজিছে की বে मदद से चावलों को निकाल लीजिए चावलों को निकालने के बाद एक खुली परात के अंदर ये चावलों को आपको फैलाकर डाल देना है चावल को কি परात চালে में চাউল डालने হৈছে के बाद अच्छे से फैला लीजिए और बस 5 से 10 मिनट के लिए आपको चावलों को ऐसे ही रहने देना है ইণ্ডাকশ্যন ডেজ एटरेटिको एटरेटिको जिसका एक्स्ट्रा मॉइस्चर है वो निकल जाएगा इस स्टेज पर आपको नींबू को निकाल देना है और थोड़े खड़े मसाले দেখিছা আমাৰ ঘৰত এনেকৈ খৰা মছলাবোৰ যদি পেলাই দিওঁ बिरयानी में खड़े মোক मसाले লাত आपको মাৰি नहीं দিব বে पसंद है, तो एक पोटली में भी खड़े मसाले डाल के মছলাত आप ऐड कर सकते हैं पानी আঞ্জাত দিলে কয় এই এইবোৰ বৰবাদ কৰি দিলে বোলে ইমান মছলাবোৰ 5 বোলে से 10 मिनट के কি लिए কম এতিয়া যে তাৰে সেইটো ফ্লেভাৰটো ওলাই গ'ল चावल एक बार आपके रेस्ट हो जाए तो बिरयानी को भी लेयर कर सकते हैं बिरयानी को लेयर करने के लिए पहले तो हांडी के नीचे जो आपका चिकन है उसको अच्छे से फैला लीजिए आपके जो पीसेस हैं अच्छे से वेल মাংসটো কি চালিয়াই সিজিছে বে वो करने के बाद थोड़ा सा इस पे कटा हुआ धनिया ऐड कीजिए साथ ही में थोड़ा सा कटा हुआ মই এতিয়াই এনেকৈ মাংস আৰু ভাত খাই দিব পাৰিছে যাব বে পাৰাছ ৰাহুল পেটুৱা जो हमने बचा के চিমটা টিকা মিয়া কোনো নাই নেকি আহিছিলে গ'ল
ক'ত গ'ল এভেঞ্জাৰ্ছখিনি নাজানো বে গায়ব হৈ গ'ল বে আহিছিলে গুচি গ'ল আহিব ৰ'বা নেকি চাওঁ ৰ'বা কি হয় এইকেইদিন মানে চবৰে ব্যস্ত হৈ আছে চাগে সেইকাৰণে অহা নাই কালি চিন্তু আহিছিলে চিন্তু আহি কিনে তোমাৰ চিন্তুৱে কালি তোমাৰ কথা কৈ আছিলে যে দাস ক'ত গ'ল মই ক'লো দাস আজি অহা নাই ঠিক আছে মোৰ দাদা ময়ো যাওঁ তেন্তে কি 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 অকলে অকলে আপোনাক চাই থাকিম বোলে गरम किया हुआ घी मैं इसमें ऐड कर रहा हूँ अच्छे से ये घी दिसे मिलाकर आपको घी ऐड करना है अब यहाँ पर मैंने एक झोल तैयार कर रखा है पानी दूध और केसर का इससे अच्छा रंग आ जाएगा अच्छी महक आ जाएगी अच्छा फ्लेवर मातुर माता माता ये झोल को भी आप फैलाकर अच्छे से बिरयानी के ऊपर ऐड कर दीजिए अब लास्ट में इसमें थोड़ा सा चॉप मिस यू सिमता दादा बोले थोड़ा सा चॉप किया हुआ पुदीना और थोड़ा सा बिरिस्ता जो हमारा बचा हुआ था वो ऊपर से डाल दीजिए अब हमें बिरयानी को दम देना है उसके लिए ढक्कन लगाना है यहाँ पर मैं एक गीले मलमल के कपड़े को ऐसे गोल घुमाकर रिम के ऊपर रख रहा हूँ यहाँ पर आप आटा भी इस्तेमाल कर सकते हैं उसके बाद ढक्कन लगा কি শৰ্টকাট মাৰি দিলে দেখিছা কি শৰ্টকাট মাৰি দিলে তাতে সি আটা ময়দা মাৰি থাকোঁতে গ'ল বে সিহঁতে সি কাপোৰ ভিজাই কিনে শৰ্টকাট মাৰি কিনে দি দিলে ভাই উৎপাত দি দিলে বে के ऊपर रखना है तो एक तवा ले लीजिए বেছি বেছি হিটটো সোনকালে গুচি যায় সেইকাৰণে টাৱাত দিব লাগে अब आपको एक वजनदार चीज इसके ऊपर रखनी है यहाँ पर मैं हमाम दस्ता जो होता है उसको रख रहा हूँ आप एक पानी भरा टोप भी रख सकते हैं हांडी को ऊपर रखने के बाद गैस को चालू कर दीजिए और 5 मिनट के लिए आपको तेज आंच पर ही इस बिरयानी को दम देना है एक बार 5 मिनट हो जाए उसके बाद गैस আহি আছে দুটা এভেঞ্জাৰ আহি গ'ল অ' দাদা আলু ভাজা বনোৱা 10 से 15 मिनट চাওঁ इस बिरयानी আলু ভাজা বনাওঁ চাবা নেকি বে 10 से 15 নহয় বিৰিয়ানী চোৱা এইটো বিৰিয়ানী বুজিছানে তুমি এটা বস্তু জানানে সুশান্ত অলপ আগৰ ভিডিঅ'টোত সি আটা ময়দা মাৰি কিনে দম লগাই আছিল ই কাপোৰ ভিজাই কিনে দম মাৰি দিলে বে एक बार 10 से 15 मिनट हो जाएं तो गैस को बंद कर दीजिए और मिनिमम 10 मिनट के लिए आपको इस बिरयानी को इसी तरीके से रेस्ट होने देना নাচাই মুনু দাদাই रेस्ट होने दीजिए মুনু দাদা মেন অফ কালচাৰ रेस्ट देने के बाद इस बिरयानी को आप परोसें নাই নাই মই এই দুইদিন মানে বহুত কিবা কিবি কৰি দিলোঁ ন তাকে ভাবিলোঁ रेस्टिंग फेज भी हो गया है बस इसे खोलते हैं ढक्कन को देखते हैं हमारी बिरयानी कैसे बनी और इसे सर्व कर लेते हैं वाईएफएल स्टाइल ওফ বে বিৰিয়ানী অ' ধঙাই নোলাল বে হাও বিৰিয়ানীটো খোলাতে ধোঁৱাই নোলাল বে এইটো কেছে হোগা হাই হেল্ল' দামটো সৃষ্টিধৰৰটো মাৰাই দিছে কোনোবাই কি কোৱা বে অ' হাই হেল্ল' চোৱা এইটো মাংসটো চোৱা বে কি ধুনীয়া বে সঁচাকৈ বেয়া কাৰ্মা আহি পাইছোঁ বে কাৰ্মা এনেকুৱাই বে আহিয়ে যায় বেয়া কাৰ্মাবোৰ ভাল কাম কৰিলেও বেয়া কাৰ্মাই আহে বে অ' বে বিৰিয়ানীটো চাই মস্তি লাগি গ'ল বে মোৰ খাব ইচ্ছা গুচি গ'ল অ' বে কি চালিয়া বিৰিয়ানী বে এইকেইদিন চালা ফুডিজিন কাৰত যিহে বিৰিয়ানী খাই আছোঁ মোৰ কিবা ভাল লগা নাই এইটো বিৰিয়ানী দেখি কিনে মোৰ বহুত জিভাৰ পানী পৰিছে বে মইদুল আপ পাই গ'ল মইদুল ইউপি পাই গ'ল ইয়াতে কিবা দিছে মই মইদুলৰ চেট কিয় দেখা নাপাওঁৱে মইদুল ইউপি পাই গ'ল নাজানো ভাই তুমি মইদুলৰ চেট কিয় দেখা নোপোৱা দেখাটো পাব লাগিছিলে কি ইউপি মই এমপি সুশান্ত এতিয়াও দেখা নাই দেখিছা মইদুল হা সুশান্ত মক্কেল বে ই তোমাৰ চেট দেখা নাই কিন্তু তোমাৰ চেট বাকী চবেই দেখিছে মুনু দাদা তুমি হেইজেনবাৰ্গ খাই পাইছা হাইজেনবাৰ্গ কি আছিলে বে অ' তুমি খুৱাইছিলা হাইজেনবাৰ্গ অ'কে কি আছিল বে হাইজেনবাৰ্গ মই বিৰিয়ানীটো চোৱা বে মোৰ বিৰিয়ানীটো চাই কিনে ভাল লাগিছে বে ছেটিছফাইং বে উফ মাংসটো চোৱা বে কি ধুনীয়া টেণ্ডাৰ মাংসটো মস্তি লাগি গৈছে টিক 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 ঐ মই নোৱাৰোঁ বে খুলিব কিয় বা নোৱাৰা তুমি সুশান্ত মক্কেল বে একদম ভাই হেকাৰ কি মস্তি লাগি গ'ল বে বিৰিয়ানীটো দেখি কিনে মোৰ ভোক লাগি গ'ল चिकन दम बिरयानी हमारी बन गई है মই নাচাওঁ আৰু বে মোৰ ভোক লাগি গ'ল বে ভোক লাগি গ'ল
ঐ কি পেছনেটলি কৈছে সুশান্ত মক্কেল ঐ হাইজেনবাৰ্গ কি আছিল বে হাইজেনবাৰ্গটো ৱাৰ্নাৰ হাইজেনবাৰ্গ আছিল বে হাইজেনবাৰ্গ কি খোৱা বস্তু কি বে হাইজেনবাৰ্গ ফুড কি হয় বে হাইজেনবাৰ্গ ফুড কি হয় বে ব্ৰেকিং বেডৰ এয়া MSG টো ব্ৰেকিং বেডৰ যে এনেকে MSG টো এনেকে লয় পুৰা এইখন দিয়ে এনেকে তাৰপিছত সেইটো নাই পোৱা ৰ'বা চেফে খানাৰ ভিডিঅ' বাদ দিব পাৰে যদি ময়ো পাৰিম বাদ দিব মই খানাৰ ভিডিঅ' বাদ দিয়া নাই ভাই মই খানাৰ ভিডিঅ' বনাওঁ কেলা ডিলিট কৰা পিছতো স্ক্ৰীনত কেনেকে আহিছে পিছতো কি স্ক্ৰীনত কি আহিছে বে হা মোৰ দাদা তপবন গ'লে কম দিয়া হাইজেনবাৰ্গ কি বস্তু হ'ব হাইজেনবাৰ্গ চল্টি ব্ৰ ঐ চাৰ্চ মাৰিছে ই ব্ৰেকিং বেড পাই গ'ল টিউটৰিয়েল ব্ৰেকিং একদম টিউটৰিয়েল ভাই টিউটৰিয়েল এনেকে ইউ টেক দিছ লাইক দিছ তাৰপিছত এনেকে এখন পেপাৰ এখন ল'বা এইটো নাকেদি টানিছো কিন্তু এইটো নাকত লগাইছো কেলা কিয়া হোগা ব্ৰেকিং দ্য বেড পিয়'ৰ কৰ্মা কেলা পুৰা কৰ্মা ভাই বেড ইজ দ্য ব্ৰেকফাষ্ট চালা ব্ৰেড ইজ দ্য ব্ৰেকআপ ঐ বল না কালি তপবন কালি আফটাৰ 1 উইক তপবন যায় বে আমি সেইদিনাখন যাই কিনে আহিলোঁ ন তপবন নাম্বাৰ 1ত আছে সুশান্ত ইজ ইন দ্য নাম্বাৰ 1 চেট 5জন মানুহ আছে কি খবৰ হাই কেনেকুৱা চলিছে আপোনালোকৰ দাদা কি টানিছা একো টানা নাই ভাই তোমালোকক মানে মই দেখালোঁ হাইজেনবাৰ্গৰ বস্তুটো সেইটো হাইজেনবাৰ্গ হয়নে তোমালোকে কোনটো হাইজেনবাৰ্গৰ কথা কৈছা বে মোৰ গা চা ভাল লগা নাই বে আজি 1 ঘণ্টা কৈ দিলোঁ বেড ইজ দ্য ব্ৰেকফাষ্ট ইজ ভেৰি বেড ব্ৰেকফাষ্ট ৱাজ ভেৰি বেড টু ইজি বোলে কেলা তোমালোকে কথা পাতা হ'ব বিৰিয়ানী মছলা বনোৱা তুমি এতিয়া ষ্ট্ৰীমত কেইটামান বদমাছ ল'ৰা আছে তাকে বে সেই বদমাছ ল'ৰাকেইটাক উৎপাত দিব লাগে 7টা কেনেকে আহিল 7টা নহয় 6টা আহি গ'ল ভাই তোমালোকে আহাৰ লাগিলে মানুহ আহি যায় দেখিছা তোমালোকে থাকিব লাগে 7টা বোলে হা তোমালোকে আহাৰ লাগিলে মানুহ লৈ আহাচোন উৎপাত হৈ যায়চোন বঢ়িয়া গুড মানুহ আকৌ এতিয়া 4টা গুচি গ'ল বদমাছ নেকি মইদুল ষ্ট্ৰীমাৰ লেফ্ট দ্য চেট মোৰ টোপনি লাগছে বৈদ্য টোপনি লাগছে এতিয়া তোমালোকে এতিয়া আহিছা ইমান দেৰিকৈ আহিছা এতিয়া মোৰ টোপনি ধৰিছে এতিয়া মই ৰখি থাকিব লাগিল তোমালোকৰ লগত কথা পাতি থাকিব লাগিল হাইজেনবাৰ্গ আহিছে কোন হয় বে হাইজেনবাৰ্গ মোক লাগে বে হাইজেনবাৰ্গটো মইদুল তুমি ভাল ন আছে মইদুল ভালে আছে মইদুল তুমি কাশ্যপ মনত ৰাখিবা কেলা পাবা তুমিও কেলা তোমালোকে নিজে কথা পাতি আছা বে মই কি কৰিম ইয়াতে তোমালোকৰ কমেণ্টকেইটা পঢ়ি থাকিম নেকি মোৰ মানে এনেকুৱা হৈছে ইহঁতে নিজে চেট কৰি আছে আৰু মই কমেণ্টকেইটা পঢ়ি আছোঁ মই যোৱাকালি বেয়া হ'লোঁ এতিয়া দিছে সুশান্ত হাও আৰিছা টাইটেল চেঞ্জ নেকি ৰখি থাকবা লাগে বোলে কেলা সুশান্ত তোমালোকে কথা পাতা ভাই মোক কিয় লাগে বে মই ষ্ট্ৰীমটো কিয় ৰাখিছোঁ কিয় তোমালোকে যদি 3টাই যদি নিজৰ মাজত কথা পাতি থাকা মই ষ্ট্ৰীমটো কিয় কৰি আছোঁ চুপ থাকা দে ষ্ট্ৰীমত স্নাইপ নকৰিবা দে
ষ্ট্ৰীমত স্নাইপ নকৰিবা বোলে বে, মাৰ খাই যাম। কেলা উৎপাত কৰি আছে বে মই ষ্ট্ৰীম বন্ধ কৰি গুচি যাম বে এতিয়া। হা তোমালোকে মেছেজ কৰা মেছেজ গম পাইছানে, গ্ৰুপ এটা খোলা, গ্ৰুপত মেছেজ কৰি থাকা বে। কেলা হৈছে ভাই। ষ্ট্ৰীমাৰ ইজ কুইটিং, বাই বাই। ষ্ট্ৰীমাৰ হাৰি গ'ল, ডাব্লিউ অ'কে চেটছ ডাব্লিউ ষ্ট্ৰীমাৰ এল, চেট ডাব্লিউ ষ্ট্ৰীমাৰ এল, বাই বাই। ষ্ট্ৰীমাৰে বাই বাই দি আছে। মোৰ দাদা ভিডিঅ'টো বন্ধ কৰি দিলা যে। পাব্লিক চেট, আৰে পাব্লিক চেটে চলি আছে ভাই ইয়াতে মোৰ। হা পাব্লিক চেট চলি আছে। ৰেজবেট হৈ গ'লে হ'বই ন ভাই, ষ্ট্ৰীমাৰ কামেই নাই ভাই, এনেই আছে ষ্ট্ৰীমাৰ এনেই। হা চেট ডাব্লিউ ষ্ট্ৰীমাৰ এল হা গ্ৰুপত টাৰ্গেট কৰিব নোৱাৰি। খেলা ইয়াতে তোমালোকে টাৰ্গেট কৰি কথা পাতি আছা, এইটো মই ষ্ট্ৰীমটোত মই কি কৰিম কোৱা। হা সুশান্তই কিবা লিখি আছে তাৰপাছত সুশান্তৰটো তুমি ৰিপ্লাই দি আছা, তাৰপাছত তোমাৰটো মই দিলে ৰিপ্লাই দি আছে, মই তোমালোকৰ তিনিটা চেট পঢ়ি আছোঁ। দিয়া তোমালোকে কৰা, মই কাণে খোজাওঁ। হা মস্তি লাগছে। অ' হো হা মজা লাগি গ'ল কাণ খোজাই বে। দাদা ৰেজ বেট হৈ গ'ল। হ'বই ভাই, তোমালোকে উৎপাত কৰি আছা। এতিয়া মইদুল আহিল, বাল কাশ্যপৰ নাম লৈ আছে নিজৰো। কেলা ঐ পাৰ্লিয়ামেণ্টে, হায় আল্লাহ। ঐ ষ্ট্ৰীমাৰ ইজ কুইটিং দ্য ষ্ট্ৰীম। মুনু দাদা ওম মিশ্ৰা বোলে ষ্ট্ৰীমাৰ ইজ কুইটিং দ্য ষ্ট্ৰীম। 24 আৱাৰ্ছ ষ্ট্ৰীম ষ্টাৰ্ট কৰি দিয়া। 24 আৱাৰ্ছ ষ্ট্ৰীম ষ্টাৰ্ট কৰিম ৰ ভাই। ষ্ট্ৰীমাৰ ইজ কুইটিং দ্য ষ্ট্ৰীম। মই সেই লৈ লওঁ, গোপ্ৰ লৈ লওঁ, তাৰপিছত 24 আৱাৰ্ছ ষ্ট্ৰীম কৰি দিম। তাৰপিছত উৎপাত হৈ যাব। মইদুল চুপচাপ বোলে ষ্ট্ৰীমাৰ ইজ কুইটিং দ্য ষ্ট্ৰীম। বাই বাই গাইজ। ইয়াতে তোমাৰ চেটে তোমাৰ মোৰ ষ্ট্ৰীমটো হেক কৰি লৈছে। তিনিটা চেটত তিনিটা মানুহ আছে, সিহঁতে মোৰ ষ্ট্ৰীমটো হেক কৰি লৈছে। চ' ষ্ট্ৰীমাৰ ইজ কুইটিং দ্য ষ্ট্ৰীম এণ্ড চেট বাই বাই চেট। ঐ আল্লাৰ নাম কুবুল হে বোলে। ঐ মইদুল তোৰ পাৰ্টি জইন কৰিম দিলে। কুবুল হে, কিহত কুবুল হে বে, হাউ কনভাৰ্জন বোলে। মইদুল গ্ৰেট ছাকচেছ। ভাই মই ইয়াতে কিয় আছোঁ? Why? মই ষ্ট্ৰীমাৰ ইয়াতে মোৰ ষ্ট্ৰীমটো খুলি কিয় বহি আছোঁ যদি তোমালোকে তিনিটাই কথা পাতি থাকা। হা ৰেজবেট হৈ যাব, ৰেজবেট পূৰা উৎপাত হৈ যাব ভাই। শুকাই গৈছোঁ বে, বাইচেপটো সৰু হৈ গৈছে। সৰু হৈ গৈছে চব সুশান্তৰ কাৰণে। চালা জিম চিম নোযোৱা হৈছে। ইয়াতো কনভাৰ্ট কৰিলে মইদুলে। ফ্লাৱাৰ্ছ বোলে নাই ভাই, ষ্ট্ৰীমাৰ পাগল হৈ গ'লে। নহ'লে তোমালোকে পাগল কৰি দিলা বে ভাই, তোমালোকে উৎপাত কৰি দিছা। মই এতিয়া বহুত দিগদাৰ হৈ গ'ল নহয়। ডাইভাৰ্জন ইনটু কনভাৰ্জন নাই ভাই। মইদুল তুমি নেক্সট ঈদত মাতিবা বুজিছানে, ঈদত মাতিবা, যাম দিয়া খাবৰ কাৰণে। তোমালোকে বনোৱা নে? হা মাংস বনোৱা নাই? মাংস খাব মাতিবা ঈদত বুজিছানে, ঈদত মাংস খাব মাতিবা মইদুল। 5 মিনিট হৈছে, আমি আহা দাদা। তোমালোকে 5 মিনিট আহিছা, মই তেতিয়াৰ পৰা 1.5 ঘণ্টা ষ্ট্ৰীম কৰিলোঁ ভাই, তোমালোকে নাহিলা। লাষ্টৰ 5 মিনিট আহিলা, মই পাগল হৈ গ'লোঁ বে। তোমালোকে নিজে হেৰি কৰি আছা, কিয় এনেকৈ কৈছা? নাই ভাই মই যাওঁ মোৰ দুখ লাগিছে। তোমালোকে নিজে কথা পাতা ভাই, মই তোমালোকক এটা গ্ৰুপ চেট খুলি দিম এতিয়া অলপ পাছত। ভাই কুৱেশ্যন আহিছে আজি পাৰাছ নাই। হু ইজ দ্য most influential followed your dream? What's the biggest decision you have ever made in your life? What's your deepest regret and how can you forgive yourself or make amends? এইকেইটা কুৱেশ্যন মোৰ আগতো মই এনচাৰ দিয়া টাইপ কিয় লাগিছে? এইকেইটা কুৱেশ্যন মোক আগতো সোধা যেন কিয় লাগিছে? পাৰাছৰ পৰা সেইকেইটা কপি পেষ্ট মাৰছা নেকি বে?
কাশ্যপৰ মাংস খাই মইদুলে কোন কাশ্যপ বে কোনোবা ছোৱালী বুলি কোৱা তেতিয়া মাংসটো বেয়া হৈ যায় সুশান্ত কেলা বোলে সৃষ্টিধৰ মইদুৰ টাৰ্গেট চেঞ্জ ঐ কুৱেশ্যন কেইটা পঢ়িও আছে পঢ়িমহে নদিছা কুৱেশ্যন কেইটা পঢ়ি দিছোঁ আৰু সেইকাৰণে এনচাৰ নিদিওঁ ভাই এনচাৰ নিদিওঁ মই পাগল হৈ গৈছোঁ বাই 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 পিছ ষ্ট্ৰীমাৰ ইজ লিভিং ছেইম ৱেবছাইটৰ পৰা কপি মাৰিছোঁ বঢ়িয়া কোনটো ৱেবছাইটৰ পৰা কপি মাৰিছা ভাই এইকেইটা কুৱেশ্যন সেইটো মোক কোৱাচোন হা কোনটো ৱেবছাইটৰ পৰা কুৱেশ্যনকেইটা কপি মাৰি আনছা হু ইজ ইয়ৰ বিগেষ্ট ফেন মই নিজে নিজৰ বিগেষ্ট ফেন ভাই কাৰ মাংস বেয়া হ'লে কাৰ মাংস বেয়া হ'লে কি বে বুজিয়ে নাপালোঁ বে সুশান্ত কি লিখিলা তুমি ঐ ষ্ট্ৰীমাৰ ইজ লিভিং বাই বাই লগ পাম কাইলৈ বাই বাই ষ্ট্ৰীমাৰ ইজ লিভিং ষ্ট্ৰীমাৰ ইজ কুইটিং দ্য ষ্ট্ৰীম ফৰ টুডে ষ্ট্ৰীমাৰ কান হেণ্ডেল দ্য চেট there is a bug in my chat so I can't handle the chat there is a bug in my chat so I can't handle the chat আকৌ question আহিছে is intelligence more about knowledge or the ability to think can something be morally right but socially unacceptable এইটো মই দিনা answer দিছোঁ do humans truly have free will or are they controlled by circumstances how বুলেট পইণ্ট কেইটাও আছে এইবোৰ ক'ৰ পৰা ওলাইছে বে ছেইম কুৱেশ্যন বে সুশান্ত জহৰ চলি চুপ থাক বাল তোৰ মাংস কাটি আনি কুকুৰক খোৱাম ভাই ষ্ট্ৰীমাৰ ইজ লিভিং বাই বাই ঠিক আছে মই বাই দিছোঁ বাই বাই ষ্ট্ৰীমাৰ ইজ লিভিং 6জন মানুহ আহিছে বে এইবোৰ চাবৰ কাৰণে বে হা যে তোমালোকে বকি থাকা তেতিয়ালৈকে মই নিজৰ কেইটামান সেই লৈ লওঁ থাম্বনেইলৰ কাৰণে লৈ লওঁ ইজ হাইজেনবাৰ্গ ৰিয়েলি টেষ্টি ইফ নট হোৱাই য়েছ হাইজেনবাৰ্গ ইজ টেষ্টি ভেৰি টেষ্টি ভেৰি মাছ টেষ্টি উৎপাত লেভেলৰ টেষ্টি ঐ নৰলাক কি নৰলো বে কুৱেশ্যনটোৰ এনচাৰ দিবা দিছোঁতো হা এইটো এনচাৰ দিছোঁ তো মইদুলৰ কুৱেশ্যনটো এনচাৰ দিছোঁ কিন্তু সৃষ্টিধৰৰ কুৱেশ্যনকেইটা মানে এনেকুৱা হয় ন সেইকেইটা তোমাৰ সেইৰ পৰা উঠাই লৈ আহিছে তোমাৰ এইটো কি আছিলে সেইদিনাখন পাৰাছে যোনটো ৱেবছাইটৰ পৰা উঠাইছে সেইটো ৱেবছাইটৰ পৰা উঠাই কিনে ছেইম কুৱেশ্যন উঠাই লৈ আহিছে ভাই ছেইম কুৱেশ্যন উঠাই লৈ আহিছে ফটোশ্বুট বোলে কোনে ফটোশ্বুট কৰিছে হা না মোৰ দাদা তুমিও খাইছা নেকি নহয় মানে খাইছোঁ মানে মই এতিয়া হাইজেনবাৰ্গটো বুজি পোৱা নাই বুজি পাইছানে সেইকাৰণে কৈ দিলোঁ আৰু কিবা এটা সুশান্তই মোক হাইড মাৰিছে মুনু দাদা তুমিও পাৰিবা ৰ'বা তুমিও পাবা ৰ'বা নহয় তোমালোকে হাইজেনবাৰ্গটো মোক বুজাই দিয়াচোন কি হয় কি এটলিষ্ট হোৱাটছএপত মোক কোনোবা এটা মেছেজ কৰি দিয়া ন তোমালোককেইটাতো হোৱাটছএপতো আছা সুশান্ত হোৱাটছএপত মেছেজটো কৰি দিয়া যে হাইজেনবাৰ্গ কি বস্তু তেতিয়াহে মই বুজি পাম মই কণ্টেক্সটোৱে বুজি পোৱা নাই ফিল'চফিকেল কুৱেশ্যন ভাই চাহাব হোৱাট ডিফাইনছ আ মিনিংফুল লাইফ নাকত তেল দি ঘুমি থাকা ইফ হেপিনেছ ইজ দ্য ৰিয়েল গ'ল হোৱাই ডু পিপল চেজ ছাকচেছ ইন বে এইটো কুৱেশ্যন মোক প্ৰথমতে সুধিছিল বে সত্ৰ যুগতে ভাই চাহাব ডু ট্ৰুথ এক্সিষ্ট ইণ্ডিপেণ্ডেণ্টলি অৰ ইজ ইট শ্বেপ বাই পাৰফেকশ্যন ভাই তুমি এইকেইটা কুৱেশ্যন ক'ত পাইছা এইকেইটা কুৱেশ্যন সি মোক সেই সত্ৰ যুগত সুধিছিল বে মইদুল তোক দেখা নাপায় ভাল লাগিছে মোৰ ভালকৈ কপি নহ'ল পৃথিৱীজী বোলে মোৰ দাদা সেইটো তপবনতহে হ'ব গু নেকি তোমালোকে গু খোৱা পাৰাছ কেলা সঁচাকৈ কপি মাৰিছে বে পাৰাছ এক্সপৰ্ট না বোলে এক্সপ'জ কৈছোঁ ন' চেট GPT বেয়া ফাল্টু বে সি নেক্সট টাইম আহক ৰ'বা পাৰাছ নেক্সট টাইম আহিব নহয় তেতিয়া ইয়াক চবৰে আগত ৰ'ষ্ট কৰিব লাগিব উৎপাত লেভেলৰ ৰ'ষ্ট কৰিম
মই কেইটামান থাম্বনেইল লৈ আছোঁ বোলে থাম্বনেইল বে এইবোৰ এথিকেল ডাইলেমাছ বোলে এইবাৰ এতিয়া আহিছে would you sacrifice one innocent person to save 1,000 নালাগে 1,000টা মৰি যাওক বে 1,000টা মৰি যাওক বহুত মানুহ মৰিব বে ভাই মই নিজৰ মানুহটোক বচাই ল'ম is it ever justified to lie মিছা কথা সদায় কয় বে চবেই কয় should success be measured by personal happiness or social impact societal impact successটো মানে কি জানা নাকত তেল দি ঘুমি থকাটোকে ছাকচেছ বে হা মানুহে ক'ব তুমি কোনোবাই 10খন গাড়ী কিনিও ছাকচেছফুল হোৱা নাই মানুহে ক'ব এখন চাইকেল থাকি কিনিও ছাকচেছফুল তো মতলবেই নাই ভাই তুমি যদি ৰাতি ঘৰত আহি কিনে নাকত তেল দি কিনে যদি সত্ৰে শুব পাইছা ন একো টেনশ্যন নোহোৱাকৈ তুমি লাইফত ছাকচেছফুল ভাই What inspired you to start your journey as an influencer? And did you always imagine yourself building a personal brand online? Yes. মই আগতে ভাবিছিলোঁ নাই নিজকে ব্ৰেণ্ড বনাব লাগিব কিন্তু জাৰ্ণিটো ইনফ্লুৱেঞ্চাৰ হোৱা জাৰ্ণিটো কিহে ইনস্পায়াৰ কৰিলে এই খানা বনাইছিলোঁ তাৰপাছত বাহিৰত যাব নাপালোঁ তো ভাবিলোঁ ইয়াতে ভিডিঅ' বনাওঁ চবে ভিডিঅ' বনাইছোন আজিকালি ভিডিঅ' বনাই কিনে দিয়া আৰম্ভ কৰোঁ চ' সেই ষ্টাৰ্টিঙত মই খানাৰ ভিডিঅ' বনাই কিনে দিছিলোঁ তেতিয়া কোনো নাছিল বে লিটাৰেলি কোনো নাছিল অসমত 2019ত মই ভিডিঅ' বনাইছিলোঁ বে 19-20ত খানাৰ ভিডিঅ' তেতিয়া কোনো নাছিল অসমত তাৰপিছত ভিডিঅ'কেইটা নুঠিল তাৰপিছত মই ভিডিঅ' দিয়া বন্ধ কৰি দিলোঁ তাৰপিছত ভিডিঅ' দিলোঁ উঠি গ'লোঁ বহুত ওপৰত গুচি গ'ল বে how did you choose your niche and what challenges you to face in the ভাই নিচটো চিলেক্ট কৰা বহুত ইজি খানা খোৱা মানুহ বহুত আছে সেইকেইটাক টাৰ্গেট কৰি দিছোঁ আৰু এটা আহিল থাম্বনেইল না करते प्यार तुमसे हो गया নাই ভুলিছে কিয় আহিছে মই দিলে আৰু লৈ আহিছে বিগিনিং while trying to grow your audience what was the turning point that made people start noticing your content and how did that moment change your mindset কোনোবাই ফোন কৰিছে মই ষ্ট্ৰীমটো খতম কৰোঁ ফোন কৰিছে ফোনত কথা পাতোঁ বাই ঠিক আছে কাইলৈ কথা পাতিম ভাই আল্লাহ বিছমিল্লা ৰহমিল্লা এটা চাইনিজ আহি গ'লচোন বে মোৰ কতিটো মাৰা গেল চালো বাই লগ পাম কাইলৈ এটা নতুন ষ্ট্ৰীমত তেতিয়ালৈকে তোমালোকে আৰামছে নাকত তেল দি ঘুমি থাকা বাই গুড নাইট লাভ ইউ চুইট ড্ৰিম ফোন আহিছে